মই প্ৰাঞ্চল আমি ঢিঙত আছো ঢিঙৰ পৰিস্থিতিৰ পৰিৱেশৰ কথা অসমবাসীয়ে জানে এতিয়াতো ৰাষ্ট্ৰীয় পৰ্যায়তো চৰ্চা হৈছে ঢিং ঢিং চাৰিআলিত বৰ্তমান আমি অৱস্থান গ্ৰহণ কৰিছোহি গোটেইফালে যদি আপুনি চাই দোকান পোহাৰ বেংক অফিচ কাছাৰী সকলো বন্ধ ঢিঙত ঢিঙত যি ঘটনা সংঘটিত হ'ল কিশোৰী নিৰ্যাতনৰ ঘটনা তিনি পাখণ্ডই মিলি যি জঘন্য কাণ্ড সংঘটিত কৰিলে সেই কাণ্ডৰ পাছত ব্যৱসায়ী সন্থাই দোকান পোহাৰ অনিৰ্দিষ্ট কাললৈ বন্ধ দিছিল আজিও বন্ধ হৈ আছিল ঢিঙৰ ৰাজপথৰ দৃশ্য ইয়াত পুলিচে গিজ গিজাই আছে আগতে পুলিচ আৰু নিৰাপত্তাৰক্ষীয়ে বা প্ৰশাসনে যেনেধৰণৰ কটকটীয়া ব্যৱস্থা গ্ৰহণ কৰিব লাগে ঠিক তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল নেকি এতিয়াহে অধিক কটকটীয়া কৰা হৈছে নেকি পুলিচে গিজ গিজাই থকা পৰিৱেশ আমি দেখিছোঁ দৃশ্য আমি দেখিছোঁ কিন্তু পূৰ্বতে এইসকল খিলঞ্জীয়াক নিৰাপত্তা দিয়া হোৱা নাছিল নেকি সঠিক ৰূপত নিৰাপত্তা নোপোৱাৰ বাবেই তিৰাখি চলৰ পৰা ধাৰাবাহিকভাৱে খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ হৈ আছে খিলঞ্জীয়াক নিগৃহীত কৰা হৈছে খিলঞ্জীয়াক দমন কৰা হৈছে এই কাণ এই কাণ্ড এই কাৰ্য কেতিয়াও সহ্য নকৰে এইসকল খিলঞ্জীয়াই সেয়েহে তেওঁলোকে প্ৰতিবাদ কৰিছে গণতান্ত্ৰিক প্ৰতিবাদ তেওঁলোকৰ চৰকাৰ প্ৰশাসনে এওঁলোকৰ নিৰাপত্তা সুনিশ্চিত কৰিব লাগিব যেতিয়ালৈকে নিৰাপত্তা সুনিশ্চিত নহ'ব তেতিয়ালৈকে তেওঁলোকৰ এই প্ৰতিবাদ চলি থাকিব আৰু যি মূল তিনি কাল্পিতৰ এটাৰ ইতিমধ্যে মৃত্যু হৈছে বাকী দুটা এতিয়া মুকলি আকাশৰ তলত পলাতক অৱস্থাত কোনে ৰক্ষণাবেক্ষণ দি আছে বাকী দুটা কাল্প্ৰীতক সেইটো এটা প্ৰশ্ন উত্থাপন হৈছে আমাৰ সৈতে এইসকল ঢিংবাসী লোক উপস্থিত আছে নিশাৰ ভাগত নিশাৰ ভাগতো তেওঁলোকে নিজৰ ঘৰত শান্তিত শুব পৰা নাই নিশাৰ ভাগতো তেওঁলোকে উজাগৰি নিশা এনেধৰণে কটাবলগীয়া হৈছে শংকাত কটাবলগীয়া হৈছে কাৰণ এওঁলোকৰ নিৰাপত্তাৰ বিষয়টোত আজি অত বছৰে কেৱল হেমাহী প্ৰদৰ্শন কৰি থকা হৈছে এগৰাকী অসমৰ এগৰাকী বিশেষ উদ্যোগী মহিলা বিশেষকৈ নাৰীসকলৰ হৈ মাত পাতি থাকে বাইদেউ আপোনাক মই স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানৰ মাজলৈ আপুনিও আজি আহি উপস্থিত হৈছেহি ইয়াত ঢিংবাসীৰ মৰ্মবেদনাত কৈ থাকিলেও উৰকে নপৰিব সেই তিৰাশীৰ পৰা ধাৰাবাহিকভাৱে কেনেধৰণৰ অত্যাচাৰৰ সন্মুখীন হৈ আহিছে এইসকল লোক খঞ্জীয়া লোক আহি কি দেখা পালে আজি মই প্ৰথমেই এতিয়া মই প্ৰায় দুঘণ্টামান বৰভেটীৰ সেই যিগৰাকী নিৰ্যাতিতা কিশোৰী তেওঁলোকৰ ঘৰলৈ গ'লোঁ মই দুঘণ্টামান তেওঁলোকৰ গাঁৱৰ মানুহৰ লগত পৰিয়ালৰ লগত মই মাক মাকটো নায়েই বাৰু দেউতাকৰ লগত আৰু পৰিয়ালৰ মানুহৰ লগত কথা পাতিলোঁ কথা মানে কি এইটো বহুত দুখৰ লাগে দুখৰ কথা ইয়াতে ক'বলগীয়া মানে কি ক'ম এইটো অনুভৱহে কৰিব পাৰি যে অসমীয়া বিশেষকৈ খিলঞ্জীয়া অসমীয়া মানুহখিনিৰ কাৰণে ছোৱালী বোৱাৰী ঘৰখনৰ ইজ্জত ঘৰখনৰ সন্মান গতিকে আমাৰ কাৰণে এইটো ডাঙৰ কথা আমাৰ অসমীয়া খিলঞ্জীয়া মানুহখিনিৰ কাৰণে বিশেষকৈ আমাৰ আমি অসমৰ মানুহৰ কাৰণে এই এইটো বহুত ভয়ানক কথা কাৰণ আমি মহিলাসকলক ছোৱালীসকলক ঘৰখনৰ সন্মান বুলি ভাবোঁ গতিকে তেনেকুৱা এজনী ছোৱালী আজি আমাৰ ধৰ্ষিতা হৈছে এইটো ক'বলৈ ইয়াত ভাষা নাই গতিকে আমি এটা কথাই ক'ম যে যিটো হৈছে চবেই জানে আপোনালোকেও জানে আমিও জানো কিন্তু আমি এটা কথা ক'ম যে আমি অসম পুলিচক আচলতে মই মই ব্যক্তিগতভাৱে অসম পুলিচক মই ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ কাৰণ তিনিজন অপৰাধীৰ ভিতৰত এতিয়ালৈকে মাত্ৰ এজনকে এ ধৰিলে বাকী তেওঁ বাৰু পুখুৰীত পৰি মৰিছে কেনেকে সেইটো আমি নাজানো এইটো বেলেগ কথা কিন্তু ধৰিলে এজনক বাকী দুজনক লৈ গ'ল অসমত ইমান স্মাৰ্ট পুলিচ আছে অসমৰ পুলিচ বিভাগ আৰু গৃহমন্ত্ৰীজন আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সন্মানীয় মুখ্যমন্ত্ৰীগৰাকীয়ে গৃহমন্ত্ৰী আৰু আমি জানো মুখ্যমন্ত্ৰীয়ে খুব কাঢ়া নিৰ্দেশ দিছে আমি জানো আমি পাই আছো গম পাই আছো মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন অতি দক্ষ প্ৰশাসক দক্ষ মুখ্যমন্ত্ৰী তেখেতে অৰ্ডাৰ দিছে কিন্তু হেমাহি কৰিছে এছ পি নগাঁও গতিকে এছ পি নগাঁওক আমি এইটো কাৰণেই কৈছোঁ কাৰণ হিমন্ত বিশ্ব শৰ্মাই আহি আহি অপৰাধী বিচাৰি ফুৰিব নোৱাৰে গতিকে এছ পি নগাঁৱে কি কৰি আছে এছ পি নগাঁৱে আজি ইমান পৰহিয়া হৈ যোৱা ঘটনাটোৰ পিছত এতিয়ালৈকে বাকী দুজন অপৰাধীক কিয় কৰা আয়ত্ব কৰিব পৰা নাই ইয়াতকৈ ডাঙৰ কথাটো হ'ল আজি কিছুদিনৰ আগতে আমি মিডিয়াৰ যোগে আপোনালোকৰ মাধ্যমেৰে আমি শুনিবলৈ পাইছিলো যে ঢিঙৰ আউনীআটিৰ ওচৰৰ সলগুৰি পামত এগৰাকী পয়ষষ্ঠি বছৰীয়া বৃদ্ধা মহিলাক এনেদৰেই এক বিশেষ সম্প্ৰদায়ৰ লোকে ধৰ্ষণ কৰিছিলে সেই মহিলাগৰাকীক ধৰ্ষণ কৰাৰ পাছত বিভিন্ন গাঁৱত স্প্ৰে গেঙৰ অত্যাচাৰ চলিছিলে তেতিয়াই যদি দৃষ্টান্তমূলক এটা ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন তেনেহ'লে আজি আমাৰ শিশু এই ছোৱালীজনী অকল এজন মানুহৰ সন্তান নহয় মোৰ গা যাৰ লাগি গৈছে আজি মোৰ গা কঁপি উঠিছে এজনী আমাৰ শিশু আমাৰ শিশুজনীৰ ভৱিষ্যতটো কিয় ধ্বংস কৰি পেলালে এই প্ৰশ্নটো লাগে যে মই নিজেই জানো মই ঢিঙৰ ভোটাৰ আজিৰ তাৰিখতো মই ঢিঙৰ ভোটাৰ গতিকে মই নিজেই জানো ঢিং পুলিচে কি ব্যৱস্থা লৈ আমি জানো ঢিঙত কেৱল আড্ডা বহে দালালৰ দালালৰ পৰা টকাই লৈ ঢিঙৰ পুলিচে টকা খাই এতিয়ালৈকে দুজনক ধৰিব পৰা নাই কিয় ধৰিব পৰা নাই যদি তেওঁলোকৰ হাতত ফৰ্চ নাই তেওঁলোকে কিয় মুখ্যমন্ত্ৰীক কোৱা নাই ডি আই চি কোৱা নাই যে আমাক আৰু ফৰ্চ লাগে নিশ্চয় লাগিব এইখিনি বক্তব্য আৰু স্বাভাৱিকতে কোনো কাৰণত দালালি নচলিব কোনো কাৰণত ইয়াত ড্ৰাগছ মাফিয়াৰ সৈতে মিতিৰালি নচলিব এয়া ঠেংবাসীৰ কথা আজি নহয় অত বছৰে এওঁলোকে কৈ আহিছে কিন্তু এওঁলোকৰ নিৰাপত্তাৰ ক্ষেত্ৰত কিয় পদক্ষেপ লোৱা হোৱা নাই সেই প্ৰশ্নটো সৰ্বত্ৰ এতিয়া উত্থাপিত হৈছে আমাৰ সৈতে আন বহু কেইজন লোক আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ইয়াত আছে আন আন লোক আছে মই বিমান হাজৰিকা ডাঙৰীয়াকো বিচাৰিম আমাৰ মাজত কি কি সিদ্ধান্ত লোৱা হৈছে আজি আলোচনাত এতিয়া যিখিনি সিদ্ধান্ত লোৱা হৈছে ঢিং পেচ ক্লাবত ইতিমধ্যে এখন মানে আলোচনা চক্ৰ বহি আছে তাত সিদ্ধান্ত ল'ব যে কালিৰ পৰা আন্দোলনটো কেনেধৰণে চলাই লৈ যাব আগলৈ সেইটো চলা সেইটো মানে সিদ্ধান্ত লোৱা হ'ব আৰু ঢিং বজাৰখন ইতিমধ্যে বন্ধ হৈ বন্ধ হৈ পৰিছে ৰাইজৰ বহুত অসুবিধা হৈছে বজাৰখন ফুৰি পেলাই এই আন্দোলনটো আমি আগুৱাই লৈ যাব পাৰোঁ নেকি সেই তাৰ বিষয়েও আলোচনা হৈছে আৰু এইখিনিতে এইখিনিতে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে যিগৰাকী কিশোৰী নিৰ্জাত হ'ল কিশোৰীগৰাকী নিৰ্জাজিত হোৱাৰ লগে লগে আচলতে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে বহুত সময় পাইছিলে গোটেইখিনি যদি নাকামন্দি কৰি দিলেহেঁতেন সেইকেইজন মানে অভিযুক্ত ইয়াৰ পৰা পলাই দিব নোৱাৰো পলাই দিব নোৱাৰিলেহেঁতেন গতিকে লগে লগে ব্যৱস্থাটো গ্ৰহণ কৰিব লাগিছিলে আৰু আজি এজন এজন অভিযুক্তত পানীত জাপ দি পেলাই তেওঁৰ মানে জাপ পলাবৰ কাৰণে জাপানী জাপ দিলে তেওঁৰ মৃত্যু হ'ল কিন্তু তাত তাতো আজি আমাৰ এই প্ৰতিবাদস্থলীলৈ পলাশামাৰ ডাঙৰীয়া আহিছিলে তেওঁ এটা কথা উল্লেখ কৰিছে যে এইটো হত্যা কৰা হৈছে নেকি বাৰু কিন্তু এতিয়া চাওক প্ৰশাসনে যদি সঁচাই যদি হত্যা কৰিছে প্ৰশাসনৰো আমাৰ ভাৰতীয় আইনৰ প্ৰতি কোনো মানে এটা আস্থা নাইকিয়া কাৰণ কালি তেওঁক আদালতলৈ পঠাব আদালতে হেৰি ডেট দিব ডেটৰ পিছত ডেট দিব পিছত সেইজন কিবা কাৰণে সুৰুঙাত তেওঁ বাচি যাব আকৌ তেওঁ মুকলি আকাশৰ তলত ঘূৰি ফুৰিব গতিকে এই হেৰি কিশোৰীগৰাক সেইটো সহ্য কৰিব নোৱাৰি ন্যায় লাগে এইসকলক সেয়েহে আকৌ এবাৰ এওঁলোক একগোট হৈছে ইয়াত আকৌ এবাৰ এওঁলোক মাৰ বান্ধি থিয় হৈ ওলাই আহিছে তেওঁলোকৰ মূল কথা হ'ল যদি ৰাইজক নিৰাপত্তা দিব নোৱাৰে তেনেহ'লে সেই প্ৰশাসনৰ সেই আৰক্ষীৰ কোনো কাম নাই এই মন্তব্য তেওঁলোকৰ মই আৰু লোক আছে তেওঁলোকৰো মতামত জানিব বিচাৰিম আন এগৰাকী লোক আছে বাইদেউ আপুনি অলপ সময় ৰ'ব লাগিব আমাৰ সৈতে আপুনি অলপ সময় থাকক মই আপোনাৰ পৰা জানিব বিচাৰিছো বিমান হাজৰিকা ছাৰ আপুনি কি ক'ব বিচাৰে এতিয়া আমি শৃংখলাবদ্ধভাৱে সকলো ইয়াত এটা পৰিস্থিতি বিচাৰিছোঁ শান্তিপূৰ্ণ এটা পৰিস্থিতি বিচাৰিছোঁ আৰু মূল কথা হয় খিলঞ্জীয়া নিৰাপত্তা লাগে তিৰাশীৰ পৰা আমি দেখিবলৈ পাইছোঁ ইয়াত বহু গাঁও ওচোন হ'ল বহু খিলঞ্জীয়া পলাবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল আপোনাৰ মতামত কি হ'ব এতিয়া ডিচপ্লেছ ভিলেজাৰ বুলি যাক কোৱা হয় যে ইতিৰাশী চনৰ পৰা আমি দেখিছোঁ আমি তেতিয়া স্কুলীয়া ছাত্ৰ আছিলোঁ তেতিয়াৰ পৰা আমি দেখিছোঁ ইয়াৰ আশে পাশে কেইবাখনো গাঁও খিলঞ্জীয়া বসতিপ্ৰধান গাঁও এৰি যাব লগা হৈছে গতিকে সেই পৰিস্থিতিটো যেন আকৌ ইয়াত উদ্ভৱ হ'বলৈ গৈ আছে ডিজাইনটোক ঠিক ধৰিব নোৱাৰা এটা ধৰণৰ ডিজাইন এটা ৰহস্যময় ডিজাইন যি স্প্ৰে শ্বৰৰ পৰা আৰম্ভ কৰি তাৰপিছত আহিলে আমাৰ বাঘৰটো বাৰু নেচাৰেল সেইটো বেলেগ কথা কিন্তু এতিয়া যিটো ঘটনা ঘটিলে আজি তিনিটা চাৰিটা আমাৰ ধৰ্ষণৰ ঘটনা যিটো ঘটিলে গতিকে আমাৰ এই মানুহখিনি ইয়াত যিখিনি ছাব্বিছ সাতাইছখন খিলঞ্জীয়া জনবসতিৰ গাঁও আছে সেই মানুহখিনিয়ে নিশ্চিন্তভাৱে এটা দুঃচিন্তাত ভুগিছে বহুতৰ ৰাতি টোপনি নাযায় আৰু আটাইতকৈ দুৰ্ভাগ্যজনক কথাটো হ'ল যে গাঁওবাসীয়ে নিজেই পাল পাতি পঢ়া দিব লগা হৈছে নিজৰ নিৰাপত্তাৰ কাৰণে আৰু ইয়াৰ কাৰণে তিনিটা কাৰণ আমি ধাৰণ মানে নিশ্চিত কৰিছোঁ মূল কাৰণ তিনিটা হৈছে এটা হৈছে ৰাতি চলা ট্ৰেইনখন এই ট্ৰেইনখনৰ জৰিয়তে কিছু অপৰাধী ইয়াত আহি প্ৰৱেশ কৰে বুলি সন্দেহ কৰা হৈছে আৰু তেওঁলোকে যিহেতু ট্ৰেইনখন ৰাতিপুৱাৰ আগতেই ইয়াৰ পৰা গুচি যায় ময়ৰাবাৰীৰ পৰা এই ট্ৰেইনখনৰ জৰিয়তে তেওঁলোকে স্প্ৰে গেংটো ইয়াৰ জৰিয়তে পলাই যাওক যা যাব পৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে বা হৈয়ে আছে গতিকে এইটো অকল ঢিঙৰ কাৰণেই ভাবুকি নহয় ইয়াৰ আশে পাশে যিখিনি অঞ্চল আছে আমাৰ জুৰিয়া ৰূপহীৰ পৰা আৰম্ভ কৰি আমাৰ ইফালে কৰাবৰী বুলি এটা অঞ্চল আছে সেইখিনি অঞ্চলো এই গোটেই অঞ্চলটোৰ প্ৰতি এটা ভাবুকি আহিছে আমাৰ খিলঞ্জীয়া গৰীয়া মৰীয়া গাঁও আছে তেওঁলোকৰ ইয়াত যোগদান কৰিছে বুলি গম পাইছোঁ গতিকে প্ৰতিবাদ সবল হৈছে এইকাৰণেই হৈছে যে আমি বহুদিন আমাৰ জনসাধাৰণে বহুদিন আমাৰ প্ৰশাসনৰ মুখলৈ চাই পেলাই ধৈৰ্য ধৰি থাকিলে এতিয়া সেইটো এটা কথা ৰে'লখনৰ চলাচলৰ সময়টো সলনি কৰিব লাগে সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আৰু ইয়াৰ স্থায়ীভাৱে এটা পুলিচ পিকেট থাকিব লাগে আৰু এটা গেটৰ ব্যৱস্থা কৰিব লাগে ৰাতি যিবিলাক নৈশ বাছ ইয়ালৈ অহা যোৱা কৰে এই নৈশ বাছবিলাকৰ জৰিয়তে শেহতীয়াকৈও ধৰা পৰিছে আমি গম পাইছোঁ যে কিছু ড্ৰাগছৰ সৰবৰাহ ইয়াৰ জৰিয়তে চলি আছে গতিকে ড্ৰাগছ সৰবৰাহ বন্ধ কৰিব লাগে আৰু ড্ৰাগছৰ এটা সাংঘাতিক ৰেকেট ইয়াত সৃষ্টি হৈছে আৰু ইয়াৰ কাৰণে প্ৰশাসন যথেষ্ট শক্তিশালী হ'ব লাগিব প্ৰশাসন যদি শক্তিশালী নহয় মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ে আছে সেইমতে কাম চলি আছে আৰু দুগৰাকী যি দুগৰাকী অপৰাধী এতিয়াও ঘূৰি আছে নিশ্চিতভাৱে তেওঁলোকে মুকলি আকাশৰ তলতে হয়তো আছে গতিকে তেওঁলোকক সোনকালে এৰেষ্ট কৰি আমাৰ যি ৰাইজে যি কষ্ট পাই আছে আজি গুৰুজনাৰ এটা তিথিৰ দিন মাধৱদেৱ পুৰুষৰ তিথিৰ দিন আমি তিথি উৎসৱত আমি ৰাইজ যাব পৰা নাই তাত উদযাপন কৰিব পৰা নাই গতিকে এইটো অত্যন্ত দুখৰ কথা ঢিঙৰ দৰে এটা ইমান প্ৰাচীন জনপথ এটা আজি যুগ যুগ ধৰি ঢিঙত সংহতিৰ মাজেৰে মানুহখিনি বাস কৰি আছে মিলন মিলন ভূমি বুলি ক'ব পাৰি এই মিলনভূমিৰ আঘাত হৈছে ইয়াৰ হৃদয়ত আঘাত লাগিছে আমাৰ সকলোৰে আঘাত লাগিছে গতিকে এই আঘাত নিৰাময় হ'ব লাগিব আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰী মই এখন মহাবিদ্যালয়ৰ অধ্যক্ষ গতিকে ময়ো অনুৰোধ জনাম যে মই ছাত্ৰ ছাত্ৰীক দুই বজাত ছুটি দিম নেকি মইতো চাৰি বজালৈ ছাত্ৰ ছাত্ৰী ৰাখিব লাগিব এতিয়া চাৰি বজাত ছাত্ৰ ছাত্ৰী ওলাই টিউশ্যনলৈ গৈ যদি তেওঁলোক ঘৰলৈ যাব নোৱাৰা এটা পৰিস্থিতি হয় তেতিয়াহ'লে এই ছাত্ৰ ছাত্ৰীৰ প্ৰতি আমাৰ দায়বদ্ধতাটো ক'ত গতিকে প্ৰশাসনিক আমাৰ ষ্ট্ৰং কৰিব লাগিব প্ৰশাসন ষ্ট্ৰং হওক অহা যোৱা কৰা যিটো পথ নগাঁৱৰ পৰা ঢিঙলে অহা যোৱা কৰা যিটো পথ তাত গেট লগাওক গেট লগাই প্ৰত্যেকখন নৈশ বাছৰ তালাচী চলাওক অকল নৈশ বাছ বুলিয়েই নহয় অন্যান্য গাড়ী মটৰ তালাচী চলাওক হেলমেট পিন্ধক ল'ৰা ছোৱালীবিলাকে হেলমেট পিন্ধি ইয়াত যাতায়াত কৰক তিনিজন উঠি যোৱা দেখা পাওঁ পুলিচে ধৰিবলৈ ধৰতে তেওঁলোকে বিভিন্ন ৰাস্তাৰে পলাই যোৱা আমি দেখিবলৈ পাইছোঁ মই নিজে মহাবিদ্যালয়ত সেই ব্যৱস্থাটো কৰিছোঁ যেতিয়াই মই হেলমেট নিপিন্ধা ছাত্ৰ ছাত্ৰীক ভিতৰলৈ নিবলৈ মানা কৰিছোঁ তেওঁলোকে বাহিৰত বাইক থৈ পেলাই তেওঁলোক ভিতৰত সোমায় কিন্তু তেওঁলোকে হেলমেট নিপিন্ধে এই অৱস্থা হৈছে এই দুৰ্ব দুৰৱস্থা হৈছে আমাৰ ৰাইজ সজাগ হ'ব লাগিব আজি যেনেকৈ আজি ৰাইজ ওলাই আহিছে এই ৰাইজ এনেধৰণে সংগবদ্ধ হৈ থাকিব লাগিব তেতিয়া আমাৰ নিৰাপত্তা নিশ্চিত হ'ব খিলঞ্জীয়া মানুহৰ নিৰাপত্তাৰ কথাৰ লগতে গোটেই সকলো মানুহৰ নিৰাপত্তা ইয়াত জড়িত হৈ আছে আজি আমাক আক্ৰমণ কৰিছে আজি বেলেগ এজনক আক্ৰমণ কৰিব গতিকে মহিলা নিৰাপত্তাটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা মহিলা নিৰাপত্তাটো আমি নিশ্চিত কৰিব লাগিব মই আৰু বিশেষ কথা নকওঁ ঢিং এখন ঐতিহ্যপূৰ্ণপূৰ্ণ ঠাই ইয়াত ঊনৈছশ সত্তৰ চনতে অসম সাহিত্য সভাৰ অধিৱেশন হৈ গৈছে আৰু ইয়াত বিভিন্ন জনগোষ্ঠী মানুহে বসবাস কৰি আছে ইয়াত মই ক'লোঁৱে সাতাইছখন গাঁও নিৰক্ষিলঞ্জীয়া মানুহৰ জন জনবসতি গাঁও আছে তাত বিভিন্ন নামঘৰ আছে বিভিন্ন ধৰণৰ সত্ৰ মন্দিৰ আদি আছে গতিকে এইবিলাকৰ নিৰাপত্তাৰ কথা আমি নিশ্চিতভাৱে চিন্তা কৰিব লাগিব আৰু এটা কথা মই এজন ব্যক্তিৰ সৈতে কথা পাতিম হয়তো মই অফ কেমেৰাত তেওঁৰ সৈতে কিছু সময় কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ কেনেধৰণে তেওঁলোকৰ পৰিয়াল ইয়াৰ পৰা পলাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল সেই তিৰাশী চনতে সেই ব্যক্তিজনক মই বিচাৰিম কিছু সময়ৰ পাছতেই কিন্তু ডাঙৰে মই আপোনাৰ পৰাও কিছু ভাষ্য জানিব বিচাৰিছোঁ আপুনি কৈ আছে ইয়াত অবাধ হাৰত আইন শৃংখলাৰ অৱনতি হৈছে চূড়ান্ত অৱনতি হৈছে হয় হয় একচুৱেলি এক শ্ৰেণী কৰি আছে এক শ্ৰেণী কৰি আছে এইবিলাক কাম এক শ্ৰেণী কৰি আছে এইটো ড্ৰাগছৰ ড্ৰাগছৰ মাফিয়া আৰু স্প্ৰে গেং আৰু হ'ল বলৎকাল এক শ্ৰেণী মানুহ এক শ্ৰেণী ড্ৰাগছ মাফিয়াৰ দপদপনি চলি আছে এতিয়া এই সমগ্ৰ অঞ্চলটোক এছ চি কেটেগৰীত আনিবলৈ চেষ্টা কৰা হৈছে সুৰক্ষা দিয়াৰ বাবে ইয়াৰ মানুহখিনিক বাৰু যদি আমি চাওঁ যে এছ চি কেটেগৰীত আনি বা এছ চিৰ গোটেইখিনি ভূমিখিনি সুৰক্ষা দিয়াৰ বাবে এটা ব্যৱস্থা কৰিব চৰকাৰে কিন্তু কেৱলখিনি ঘৰক বা মাটিক সুৰক্ষা দিলেটো নহ'ব এই অপৰাধীবোৰ ধাৰাবাহিকভাৱে আহিব ধাৰাবাহিকভাৱে কিন্তু ডকাইতে হওক লুণ্ঠনেই হওক মহিলাৰ ওপৰত অত্যাচাৰেই হওক সেইটো কিন্তু কৰি যাব তেনেধৰণৰ এটা আশংকা কৰিব পৰা থল আছে আছে মই ভাবো প্ৰথম কথা ঢিংটোক আমাৰ খিলঞ্জীয়াৰ হাতলৈ আনিব লাগে খিলঞ্জীয়া এছ চি কৰক ৰিজাৰ্ভেশ্যন কৰক খিলঞ্জীয়া হাতত থাকো প্ৰথম কথা দুই নম্বৰ কথা পুলিচৰ পৰিমাণটো ইয়াত অলপ বঢ়াই দিলে ভাল হ'ব তিনি নম্বৰ কথা এই যে আপোনাৰ যিখন ট্ৰেইনৰ কথা ক'লে সেই ট্ৰেইনৰ পৰা ডিমাপুৰৰ পৰা মানুহ অহা যোৱা কৰে মই নিজেই পাইছোঁ আপোনালোকে হয়তো জানে মই যোৱা এবছৰ ধৰি মৈৰাবাৰীত বাস কৰি আছিলোঁ ইলেকশ্যনৰ সময়ছোৱাত আৰু তেতিয়া মই নিজেই পাইছোঁ যে মই ৰাতি ৰাতি যেতিয়া ঘূৰোঁ তেতিয়া দেখিছোঁ তেওঁলোকে ডিমাপুৰৰ পৰা আহে অৱস্থাই নাই ড্ৰাগছ খাই ড্ৰাগছ বেগত আছেও চাগে কিন্তু খাই মদ খাই তাৰপিছত যোৱা যোৱা আড্ডা আপুনি এই বৰভেটিৰ পৰা এইটো যিটো আপুনি জালুগুটিৰ ফালে ৰাস্তা ওলাইছে মই এতিয়া সেইটোত আহিছোঁ গোটেই ৰাস্তাত যোৱা আড্ডা মানে যিমানবিলাক অসামাজিক কাম হৈছে এতিয়া চাওক আমি সাম্প্ৰদায়িক নহয় আমি সংবিধানক সন্মান কৰোঁ আমি ধৰ্ম নিৰপেক্ষ মানুহ কিন্তু ধৰ্ম নিৰপেক্ষ হ'লেও আমি এটা কথা চাব লাগিব যে অসমত আজি যিমানবিলাক অপৰাধ হৈছে এই অপৰাধৰ নাইণ্টি নাইন পাৰ্চেণ্ট মানুহ কোন এই কথাটোতো আমি চাব লাগিব গতিকে আমি অপৰাধী অপৰাধীৰ ধৰ্ম নাই এইটো চিধা কথা অপৰাধীৰ ধৰ্ম নাই কিন্তু তথাপিও আমি চাব লাগিব কাৰণ খিলঞ্জীয়াৰ সুৰক্ষাৰ কথা আছে গতিকে খিলঞ্জীয়া অঞ্চল এটাত আজি এনেদৰে যদি মানুহ যদি ঘৰত আবেলিতে দৰ্জা মাৰি সোমাই থাকিবলগীয়া হয় কাৰণ ছোৱালীজনী টিউচনৰ পৰা আহিছিলে চাৰে ছটা চাৰে ছটাত যদি এজনী ছোৱালীক তিনিজন মানুহে ধৰ্ষণ কৰে তেনেহলে আমাৰ খিলঞ্জীয়া মানুহখিনি আজি কিমান ভয়ানক বিপদত আছে আপুনি ভাবক গতিকে এই ব্যৱস্থাটোৰ কাৰণে মই ভাবোঁ ৰাইজ সজাগ হ'ব লাগিব আৰু এইবিলাক কথা অন কেমেৰা ক'বলৈ বেয়া কিন্তু ব্যৱস্থা ল'ব লাগিব ৰাইজে নিজেও অন কেমেৰা ক'বলৈ বেয়া এতিয়া কোনোবাই আপুনি অকণমান দেৰি আগতে বাইট ল'লে কোনোবাই ক'লে যে কোনোবা কোনোবা এজনে কৈছে যে মানে অপৰাধীজনক কেনেবাকে মাৰিলে নেকি সেইটো নহয় অপৰাধৰ কথাটো কি আপোনাৰ পুলিচে ধৰিলে আপোনাৰ ভয় লাগে নাই মোক যদি এজন পুলিচে খেদে মোৰতো ভয় লাগিব মই দৌৰি দৌৰি পলাবলৈ চাম ইফালৰ পৰা ট্ৰেক এখন আহিলে মোক মাৰি দিব পাৰে ঠিক তেনেকে অপৰাধীজনে ধৰক পুলিচৰ ভয়ত দৌৰি পলালে তেওঁ মৰি যাব পাৰে ডাঙৰ কথা নহয় সেইটো ইছু কৰিব নালাগে অপৰাধীজনে ভয়ত গৈ পেলাই দৌৰি দৌৰি পুলিচৰ পৰা পানীয়ে দুনীয়ে পৰি গ'ল আৰু আপোনাৰ সাঁতুৰিব কোনে মানুহে কয় মিয়া মানুহে সাঁতুৰিব নাজানে নেকি সাঁতুৰিব জানে আমিও জানো কিন্তু সাঁতুৰিব আপুনি আপোনাৰ মনটো ঠিক থাকিলেহে সাঁতুৰিব পাৰিব প্ৰাণৰ ভয়ত মানুহে একো ক'ব নোৱাৰা হৈ যায় গতিকে কেনেকৈ মৰিলে সেইটো ডাঙৰ কথা নহয় আমাৰ খিলঞ্জীয়া ছোৱালী এজনী ধৰ্ষণ হৈছে সেইটোহে আটাইতকৈ ডাঙৰ কথা গতিকে ড্ৰাগছ মুক্ত কৰক খিলঞ্জীয়া ছোৱালী এজনী ছোৱালীৰ ভৱিষ্যত আছে এতিয়া চাওক শুনিবলৈ বেয়া হলেও আমি কবই লাগিব আমি ছোৱালী মানুহক আচলেও হাঁহে গাৰ আঁচলেও হাঁহে গতিকে এজনী ছোৱালীৰ ডাঙৰ ইজ্জত আছে সেই ছোৱালীজনী আজি ধৰ্ষণ হৈছে সেই ছোৱালীজনী ধৰ্ষণ হোৱাটো আমাক লাগে নে তেওঁ কেনেকে মৰিলে সেইটো আমাক লাগে ৰাখে হৰি মাৰে কোনে মাৰে হৰি ৰাখে কোনে এই অপৰাধীজনক আজি পুলিচে নধৰা হলেও তেওঁ ঘৰৰ ভিতৰতে মৰিলেহেঁতেন মৃত্যুত কাৰো হাত নাই গতিকে আমাক এতিয়া ছোৱালীজনীৰ প্ৰটেকশ্যন লাগে অন্য হাজাৰজনী খিলঞ্জীয়া ছোৱালীৰ প্ৰটেকশ্যন লাগে আৰু ধিয়ক আমি ঢিংবাসীৰ কথা শুনিবলৈ আহিছো ঢিংবাসীয়ে মনৰ ভাৱ প্ৰকাশ কৰিব কাৰণ আমি নিজে কোৱাতকৈ ঢিংবাসীৰ মুখেৰে সেইবোৰ কথা শুনাটো দৰকাৰ ইয়াৰ পূৰ্বে স্প্ৰেগেঙৰ যেতিয়া আতংক বিয়পিছিল তেতিয়াও আমি আহিছিলো স্প্ৰেগেঙৰ আতংক বিয়পাৰ সময়ত আমি দেখিছিলো মহিলাসকলে কান্দিছিল আইসকলে কান্দিছিল আমাৰ খিলঞ্জীয়া মহিলাসকলৰ চকু পানী আমি দেখিছিলোঁ সেই স্মৃতি ৰূমন্থন আজিও আমি কৰি আছোঁ এনেধৰণৰ বহু ভয়ংকৰ ঘটনা এইখন ঢিঙত হৈ থাকে এইখন বতত যোৱাত হৈ থাকে যিবোৰ আমাৰ বাবে সঁচাকৈ চিন্তনীয় এটা বিষয় আন বহু লোক আছে ডাঙৰীয়া আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ এতিয়া মূল কথাটো হৈছে যে সকলোৱে বিচাৰিছে খিলঞ্জীয়াৰ সুৰক্ষা লাগে কিন্তু এইটো সদায়ৰ বাবে লাগে এদিন দুদিন ইয়াত নিৰাপত্তাৰক্ষী আমি দেখিছোঁ অৰ্ধ সামৰিক বাহিনী আমি দেখিছোঁ কিন্তু সদায়তো এওঁলোকে পহৰা দি নাথাকেহি ইয়াত হয় নিশ্চিতভাৱে ঢিঙত ঢিংখন যিহেতু এতিয়া আমি অসুৰক্ষিত বুলি অনুভৱ কৰিছোঁ আমি বাৰে বাৰে কৈয়ো আছোঁ যে ঢিংখনক এটা সুৰক্ষাৰ ব্যৱস্থা কৰিব লাগে ইতিমধ্যে মোৰ আগত যিগৰাকী আমাৰ ঢিং মহাবিদ্যালয়ৰ প্ৰিং মহাবিদ্যালয়ৰ অধ্যক্ষগৰাকীয়ে ইতিমধ্যে এই কথাখিনি পুংখানুপুংখভাৱে কৈ গৈছে আমি বাৰে বাৰে সংবাদ মাধ্যমৰ আগত কৈয়ে আছোঁ এতিয়া এই সুৰক্ষাৰ ব্যৱস্থাটো কেনেকৈ হ'ব আমাৰ বাইদেউগৰাকীয়েও কৈছে এতিয়া সুৰক্ষাৰ ব্যৱস্থাটো আমাক কৰিব লাগিব আৰু ঢিংখনক এটা সুন্দৰ বাতাৱৰণ এটা আমাক আনি দিব লাগে আগত যেনেকৈ আমি ঢিঙত বসবাস কৰিছিলোঁ শান্তি সম্প্ৰীতি বজাই ৰাখিছিলোঁ এই শান্তি সম্প্ৰীতিটোতো সদায় থাকে এই যে ইয়াত যে না নাইট ছুপাৰখনৰ কথা কৈ আছে যে ডিমাপুৰলৈ যায় এই ডিমাপুৰলৈ নাই নাইট নাইট ছুপাৰ এখন আছে ডিমাপুৰলৈ যায় ৰে'লখনতো আছেই নাইট ছুপাৰখনত আপোনাৰ ডিমাপুৰলৈ যোৱা নাইট ছুপাৰখনত ৰাতি তাৰ পৰা ডাগছ আহে বুলি আমাৰ বিভিন্ন তথ্য আছে

মোৰো নিজৰ সুৰক্ষাৰ কথা আছে মোৰ নহয় মোৰ লগত অহাখিনি গতিকে যাওঁ মই কৈয়ে দিলো অসমীয়া খিলঞ্জীয়াৰ স্বাৰ্থত মৰিবলৈ সাজু আছে এদিন কিন্তু মইয়ে সেই মানুহখিনিক আজি আপোনাৰ আগত কৈ নগলে ভুল বুজিব এদিন ময়ে সেই মানুহখিনিক জেল খাইছিলো সেই মানুহখিনিৰ লগত প্ৰতিবাদ কৰিবলৈ গৈ নকৰে মোক তিনিবাৰকে হত্যা কৰিবলৈ চালে ইলেকশ্যনৰ সময়ত মোক ব্ৰহ্মপুত্ৰ নদীত নাও ডুবাইত তিনিবাৰকে হত্যা কৰিবলৈ চালে মোক পাঁচ বাৰকে আক্ৰমণ কৰিলে ধিন গেটত মোৰ হাত ভাঙি দিলে

শিয়ালৰ বন্ধু নহয় আমি হাঁহ খিলঞ্জীয়া মানুহ হাঁহ মিঞা শিয়াল হাঁহৰ লগত শিয়ালৰ বন্ধুত্ব নহয় মই মিয়া ত্যাগ কৰি গুচি আহিলো আমি হাঁহ হলে নহব আমি সিংহ হব লাগিব মই আমাৰ ককাই ভাই বুলি ভাবিছিলো কিন্তু হাঁহৰ লগত শিয়ালৰ ভাই ভনী নহয় আৰু এটা ডাঙৰ কথা হল তেওঁলোকে ভাৰতৰ নাগৰিক মই মানি লৈছো তেওঁলোক ভাৰতৰ নাগৰিক নাগৰিকত্ব পাইছে কিন্তু ভাৰতৰ নাগৰিকহে তেওঁলোক অসম কথা আছে অসম জে দিছে আৰু আমি কওঁ আমি হা নহয় আমি সিংহ হব লাগিব ধন্যবাদ বাইদেউ আপুনি এইখিনি সময় আমাক দিয়াৰ বাবে মই আপোনাৰ পৰা পুনৰ জানিব বিচাৰিছো এতিয়া কথাটো হল আপুনি পোনপটীয়াকৈ কৈছে তথ্য আছে ড্ৰাগছ পাইছিলে ড্ৰাগছ পোৱাৰ তথ্য থকাৰ পাছতো আৰক্ষীয়ে ব্যৱস্থা লোৱা নাছিল এতিয়াও সেইবোৰ চলি আছে মানে সোপা ধূলা নীতি নীতি কিছুমানৰ কাৰণে আৰক্ষীৰ যিখিনি সোপা ধূলা নীতি এই সোপা ধূলা নীতিখিনিৰ কাৰণে আজি এই অৱস্থাটো হবলৈ পালে মই ক'ব বিচাৰিছো যে যিখন ইয়াৰ পৰা ডিমাপুৰলৈ যোৱা যিখন গাড়ী এই গাড়ীখনত তাৰ পৰা অস্ত্ৰ সৰবৰাহলৈকে হয় এই বিষয়ত আমাৰ সন্দেহ আছে আৰু ড্ৰাগচৰটো পুৰা ইয়াত পৰভাৰ হৈয়ে আছে ডিমাপুৰৰ ছুপাৰখন আৰু ট্ৰেইনখনৰ কথা কৈছে ট্ৰেইনখনত দাতি আহে ট্ৰেইনখনত সিপাৰৰ পৰা একেবাৰে জোৰ ৰূপশীপা চোৰ আহে ইয়াত উঠি আহে আৰু স্প্ৰে কৰি পেলাই ৰাতিয়ে লুটপাত কৰি লৈ গুচি যায় এই তথ্যখিনি আমি যেতিয়া প্ৰশাসনক বাৰম্বাৰ কৈ আছিলো তেতিয়া কয় যে স্প্ৰে ইয়াত হোৱা নাই ফুড প্ৰয়োজন হৈছে প্ৰশাসনক বাৰে বাৰে কৈ আছে যে ফুড প্ৰয়োজন হৈছে তেতিয়া আমি কৈছিলো যে ফুড প্ৰয়োজন যদি হৈছে গদৰেজটো খোলা কেনেকে থাকে ফুড প্ৰয়োজনৰ গদৰেজ খোলা কেনেকে থাকে আৰু গডৰেজৰ বস্তু কেনেকে নাইকিয়া হয় আৰু সতীত্ব হৰণ কেনেকে হয় এই কথাবিলাক আমি বাৰে বাৰে কৈ আছিলোঁ কিন্তু প্ৰশাসনে সেই কথাখিনি আমাক গুৰুত্ব দিয়া নাছিলে যাৰ কাৰণে আজি এই পৰিস্থিতিটো উদ্ধৱ হ'ব পালে আমি প্ৰশাসনক সেইকাৰণে এতিয়া কব বিচাৰিছো দুজন মুক্ত আকাশৰ তলত আছে এই দুয়োজনক ঢিঙৰ ৰাইজ নাথাকে জংগী আন্দোলন কৰি আছে জংগী আন্দোলন কৰি আছে ঢিঙৰ ৰাইজে আৰু কৰি থাকিব ঢিঙৰ ৰাইজ ক্ষান্ত নহয় আন এগৰাকী সদাশয় ব্যক্তি আছে মই আপোনাকো সুধিব বিচাৰিছো সেইটো কথাই যে বৰ্তমান এটা আমি জ্বলন্ত অগ্নিপিণ্ডৰ ওপৰত আছো আমাৰ নিৰাপত্তা লাগে সেইকাৰণে আপোনালোক ওলাই আহিছে আশংকাত আছে সকলো আপোনাৰো হয়তো অভিজ্ঞতা আছে আপোনাৰ পৰিয়ালৰো হয়তো অভিজ্ঞতা আছে ইয়াৰ পৰা কেনেধৰণে আমাৰ তিৰাশী চনতে মানুহ পলাবলগীয়া হৈছে এবাৰ যদি আমাৰ দৰ্শকসকলৰ বাবে কৈ দিয়ে আমি ঢিং খুটাৰ গাঁও ঢিঙৰ পৰা পাঁচ মাইলমান আঁতৰত আমাৰ ঘৰ গাঁও আছিল তাত প্ৰায় বিছঘৰমান মানুহ আছিলো অৱস্থাপূৰ্ণ খুব ভাল মানুহ আৰু ধনী মানুহ প্ৰতিঘৰ মানুহৰে প্ৰায় মানে এশ ডেৰশ দুশ বিঘা মাটি মানে প্ৰতিঘৰে আছিল তেওঁলোকৰ এই মাটি লোভত আমাক এনেকুৱা অত্যাচাৰ কৰিলে চুৰ ডাকাইত মানে খেতি পথাৰ কাটি পেলাই থৈ আহিব নোৱাৰোঁ ৰাতিয়ে চুৰ কৰি লৈ যায় আৰু ল'ৰা ছোৱালী ধৰি লওক ডাঙৰ হৈ আহিছে স্কুল যাব লাগে মূৰাবাৰী ঢিঙলৈ আহিলে পাঁচ মাইল মূৰেবাৰীলৈ তিনি মাইল কিন্তু মিয়া মানুহৰ মাজত যাব লাগে কিছুমান ভয় খাই পেলাই আমি ঢিঙলে ধৰি লওক ছোৱালী তোৱালী এনেকৈ পঠাইছোঁ কিন্তু মোৰ এটা চাকৰি আছিল মাৰ্কেটিঙত কিন্তু মই মিয়াৰ অত্যাচাৰত ম্যাদ ভাবুকিত মই অহা যোৱা কৰিবলৈ ভয় খাইছোঁ পুলিচৰ সহায় লৈ পেলাই সেইটো সময়ত অহা যোৱা কৰিব পাৰিছিলোঁ কিন্তু তিৰাশী চনত গোটেই আমাৰ সৰ্বস্ব তেওঁলোকৰ আন্দোলনৰ বিদেশী বহিষ্কাৰ আন্দোলনৰ সুবিধাটো লৈ আমাক তাৰপৰা অত্যাচাৰ কৰি পেলাই আমাক খেদিলে আমাৰ প্ৰায় হাজাৰ বিঘা মাটি সিহঁতে মাত্ৰ তেৰশ টকা ম্যাদী মাটি তেৰশ টকা বিঘাকে সিহঁতে মানে দখল কৰিলে বেলেগ মানুহে কিনিবলৈ তেওঁ সিহঁতে সুবিধা আমাক নিদিলে কেৱল সিহঁতে লোৱাৰ কাৰণে মানে তেৰশ টকা বিঘাত আমাৰ ম্যাদী মাটি প্ৰতিঘৰ মানুহৰে মানে বিক্ৰী কৰিবলৈ বাধ্য হ'ল এতিয়া বৰ্তমান বিভিন্ন ঠাইত আমাৰ সেই বি বিশঘৰ মানুহ কাৰণ ঢিঙত নাই মাত্ৰ মইহে আছোঁ আৰু বাকী বিভিন্ন ঠাইত তেজপুৰ এনেকৈ নগাঁও য'তে সুবি সুবিধা পাইছে তাতলৈকে গুচি গৈছে কিন্তু এতিয়া অৱস্থা একেবাৰে বেয়া চলিব নোৱাৰে খাব নাই মানে মানুহ পলাইছিল কিন্তু এতিয়াও বহুত মানুহে মাটি বিক্ৰী কৰি পলাবলগীয়া মই সেইখিনি অলপ জানিব বিচাৰিম যদি কোনো সদাশয় ব্যক্তিয়ে কয় এতিয়াও মানুহ আতংকত আছে এতিয়াও মানুহ পলাবলগীয়া হৈ আছে নেকি মই আপোনাৰ পৰা জানিব বিচাৰিছো এতিয়াও আমাৰ খিলঞ্জীয়া মানুহে মাটি ভেটি বিক্ৰী কৰি ঢিং অঞ্চলৰ পৰা পলাবলগীয়া অৱস্থা হৈ আছে নেকি হৈছে বহুত জেগাত প্ৰব্লেম হৈছে অকল ঢিং বুলি নহয় বহুতখিনি জেগাত প্ৰব্লেম হৈছে চ' আমি যিমান সোনকালে পাৰে প্ৰব্লেমটো চ'ল্ভ কৰিব লাগে আজি নগাঁৱত হৈছে ধৰখন কালি ধুবুৰীত হৈ আছে মেক্সিমাম এনেকুৱা জেগাত হৈ আছে চ' আমি কোনো জাতিলে ব্লেম কৰা নাই কিন্তু কোনো ধৰ্মলৈ ব্লেম কৰা নাই কিন্তু এটাই কথা ক'ব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ প্ৰব্লেম এনেকুৱা জেগাতে কিয় হৈ আছে চ' চবে মিলি গভৰ্ণমেণ্টোৱে চাব লাগে ভালকৈ আৰু প্ৰশাসনেও সঠিক তথ্যটো ওলাই পেলা দোষীক অতি সোনকালে যেনেকৈ মাৰক আমাক একো নাই অতি সোনকালে দুখীয়া শাস্তি পাব লাগে আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ আমাৰ এই বিশেষ সম্প্ৰচাৰ ঢিং অঞ্চলৰ পৰা এনেধৰণে আমি অব্যাহত ৰাখিম মোৰ সতীৰ্থ নিলোৎপলো আছে মুজামিলো আছে আমি তেওঁলোকৰ সৈতে আৰু বহু লোক আছে যিসকলে কিছুমান অকথিত কথা আপোনালোকৰ সন্মুখত উপস্থাপন কৰিব আমাৰ এই অনুষ্ঠানৰ জৰিয়তে লম বাণিজ্যিক বিৰতি কিছু সময়ৰ পাছতেই উভতি আহিম চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট স্বাগতম জনাইছো আমি ঢিঙত উপস্থিত আছো আৰু ঢিঙৰ এইসকল ভুক্তভোগী লোক সদায় তেওঁলোকে এক হাহাকাৰ অৱস্থাৰ মাজত থাকিবলগীয়া হয় সদায় তেওঁলোকে প্ৰতিকূল অৱস্থা দেখি আহিছে এইসকল লোক এইসকল দুৰ্ভগীয়া লোক বুলি আমি উল্লেখ কৰিছো কাৰণ তেওঁলোকক সুৰক্ষা দিবলৈ আৰক্ষী প্ৰশাসনে চৰকাৰে যিমান পদক্ষেপ ল'ব লাগিছিল সেই সকলো পদক্ষেপেই আধৰুৱা কেৱল ফুলজাৰি মৰা কথা আমাৰ জ্যেষ্ঠ সাংবাদিক নিলোপ্পলো আছে নিলোপ্পল এইকেইদিন আপুনি ধাৰাবাহিকভাৱে দেখি আহিছে কেনে পৰিস্থিতি হৈছে আপোনাৰ জৰিয়তে আমি অলপ ইয়াৰ লোকসকলৰ মতামত জানিব বিচাৰিছোঁ নিশ্চয় প্ৰাঞ্জল যিহেতু আমি আজিৰ পৰা যদি এমাহ আগলৈ বিভতি যাওঁ ইয়াত একেটা আমি এটা পৰিস্থিতি হৈছিলে স্প্ৰেচুৰ ঢিঙত স্প্ৰেছ ৰ'ৰ এটা সন্ত্ৰাসৰ সৃষ্টি হৈছিলে সেই সময়টো বহু মহিলাক নিৰ্যাতন কৰাৰ কথা আমি জানিবলৈ পাইছিলোঁ আৰু সেই সময়টো কিন্তু ঢিঙৰ ৰাইজে ক্ষোভ ব্যক্ত কৰিছিলে তাৰ এমাহৰ পিছত যিটো ঘটনা হ'ল সেই ঘটনাই কিন্তু সীমা চেৰাই গ'লে এগৰাকী দশমমান শ্ৰেণীৰ ছাত্ৰীক দলবদ্ধ ধৰ্ষণ কৰা হ'ল আৰু তাৰপিছত বৰ্তমান ঢিঙত যি পৰিৱেশ হৈছে সেয়া আমি দেখুৱাই আছোঁ সকলো মহিলা স্বতস্ফোৰভাৱে ওলাই আহিছে কোনো ৰাজনৈতিক দলৰ বা কোনো ৰাজনৈতিক নেতাৰ আহ্বানত নহয় কোনো জাতীয়াবাদী নেতাৰ আহ্বানত নহয় এই যি ঢিঙৰ ৰাইজ ওলাই আহিছে আমি দেখিছোঁ এইকেইদিন কিন্তু ঢিঙৰ ৰাইজে নিজে ওলাই আহিছে তেওঁলোকে বিচাৰে তেওঁলোকৰ নাৰীৰ সুৰক্ষা লাগে আনকি এনেকুৱা কথাও পোহৰলৈ আহিছে এনেকুৱা কথাও ৰাইজে ক'ব বিচাৰিছে যে তেওঁলোকে আজি এতিয়া স্কুল যাবলৈ ভয় কৰে কলেজ যাবলৈ ভয় কৰে আজি প্ৰাঞ্জল মই এটা কথা ক'ব বিচাৰিছোঁ আজি এইখন ঢিং গুৰুজনাৰ জন্মস্থান মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থানে একেবাৰে গাতে লাগি আছে আৰু আজি মহাপুৰুষ মাধৱদেৱৰ তিথি আজিৰ দিনটোত ঢিঙত কিন্তু আপুনি এই পৰিৱেশ নাথাকে আজিৰ দিনটোত ঢিঙত প্ৰতি ঘৰতে আজি মাধৱদেৱৰ তিথি উদযাপন হয় নামঘৰসমূহত আজি ভকত বৈষ্ণৱে আজি সেৱা ল'লেহেঁতেন নাম প্ৰসংগৰে শংকৰ আকাশধনী আকাশ বতাহ আজি কঁপাই তুলিলেহেঁতেন কিন্তু আজি ঢিঙৰ ৰাইজে নাম প্ৰসংগ কৰিব পৰা নাই দুখৰ কথা আজি পুৱা এটা ধৰ্ষণকাৰী মৃত্যুৰ বাবে মৃত্যুৰ বাতৰি ল'বলৈ ঢিঙৰ ৰাইজ কিন্তু আজি যি য'ত এনকা যি যি ঘটনাস্থলী তালৈ গৈছে আজি অসমীয়া সমাজ জীৱনৰ বাবে যি দুখৰ কথা যে ঢিঙৰ ৰাইজে আজি মাধৱ মহাপুৰুষজনাৰ তিথি উদযাপন কৰা সলনি আজি ধৰ্ষণৰ প্ৰতিবাদৰ বাবে ওলাই আহিব লগা হৈছে নিজৰ সুৰক্ষাৰ প্ৰতিবাদৰ বাবে ওলাই আহিব লগা হৈছে আপোনাৰ মই আপুনিয়ে যিহেতু আহিছে আপুনিয়ে নিশ্চয়কৈ সকলোৱে মতামত সংগ্ৰহ কৰক যি ধিং মহাবিদ্যালয়ৰ অধ্যক্ষ ডাঙৰীয়া আছে তেওঁ শিক্ষাবিদো আৰু তেওঁ যথেষ্ট ঢিঙৰ এই যি পৰিৱেশৰ লগত তেওঁ পৰিচিত মই মাইক্ৰফোনটো তেওঁৰ হাতলৈ আগবঢ়াই দিছোঁ তেওঁ ক'ব ভালদৰে তেওঁ পুনৰ মই পুনৰবাৰ ডাঙৰীয়া আপোনাৰ এইটোৱে জানিব বিচাৰিছোঁ যে এতিয়াও এজন মানুহে ক'লে যে এতিয়াও বহু মানুহ ইয়াৰ পৰা মানে এটা ভয়ৰ আশংকাত মাটি বাৰী বেছি যাবলগীয়া হৈছে সেই বস্তুটো চলি আছে নেকি আপুনি কি কয় ন সেইটো এতিয়া আমাৰ বটদ্ৰবাৰ পৰা পাঁচ কিলোমিটাৰ ব্যাসাৰ্ধ যিটো এলেকাত বান্ধি দিয়া আছে সেই সীমাটোৰ ভিতৰতো এতিয়া চৰকাৰী যিটো নিয়ম সেই নিয়মতে এতিয়া কোনো মাটি বাৰী বিক্ৰী কৰিব নোৱাৰে গতিকে কোনোবাই যদি তেনেকুৱা পৰিকল্পনা কৰিছে সেইটো বাদ দিয়াটো উচিত কাৰণ যিহেতু চৰকাৰে আইন প্ৰণয়ন কৰিছে বিধানসভাত ইতিমধ্যে আইন আহিছে গতিকে সেইমতে মানি চলিব লাগে এতিয়া মই এটা বেলেগ বিষয়ত কথা এটা ক'ব বিচাৰিছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰিছোঁ মই সেইটো হৈছে যে আমাৰ যিখিনি এতিয়া দেখা গ'ল যিকেইজন দুৰ্বৃত্ত যিকেইজনে ধৰ্ষণকাৰী হিচাপে যাক চিহ্নিত কৰা হৈছে তেওঁলোকৰ কিন্তু শিক্ষা দীক্ষা একেবাৰে নাই গতিকে আমি শিক্ষানুষ্ঠানৰ শিক্ষক হিচাপে মোৰ ৰবি হিচাপে বা অন্যান্য শিক্ষানুষ্ঠান আছে মই এইটোৱে আহ্বান জনাম যে চৰকাৰৰ ফালৰ পৰা বা বেচৰকাৰী সংগঠনৰ ফালৰ পৰা ইয়াত এটা আইনগত শিক্ষাৰ এটা কাৰ্যক্ৰম আৰম্ভ কৰিব লাগে যে কি কি কাৰ্য কৰিলে তেওঁলোকে কেনেকুৱা ধৰণৰ শাস্তিৰ সন্মুখীন হ'ব এই কথা অন্ততঃ উঠি অহা প্ৰজন্মৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে জনাতো অত্যন্ত জৰুৰী হৈ পৰিছে গতিকে ইয়াৰ কাৰণে মই তেনেকুৱা হিউমেন ৰাইটছেই হওক বা আইনৰ আইনগত যিবিলাক আইনজীৱীসকল আছে তেওঁলোকে আগবাঢ়ি আহক আমি নিজেই আমাক অফাৰ কৰিম আমাৰ মহাবিদ্যালয় আছে আমাৰ ওচৰ পাজৰত আমাৰ কেইবাখনো শিক্ষানুষ্ঠান আছে উচ্চ মাধ্যমিক বিদ্যালয় আছে তেওঁলোকক লগ লৈ পেলাই আমি একেলগে যদি তেনেকুৱা ধৰণৰ আইনগত শিক্ষা দিওঁ তেতিয়াহ'লে নিশ্চয় তেওঁলোক এনেকুৱা ধৰণৰ কামৰ পৰা বিৰত থাকিব যিহেতু তেওঁলোক ইয়াত আছেই গতিকে তেওঁলোকক আমি শিক্ষিত কৰি তুলিব লাগিব বিশেষকৈ আইনগত দিশটো অত্যন্ত গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰা হৈছে কাৰণ আজি ৰাতিপুৱাৰ পৰা মই লক্ষ্য কৰি আছোঁ যে যিসকল ধৰ্ষণকাৰী পৰিয়ালত তাত গৈছে তেওঁলোক তিনিওজনে অশিক্ষিত গতিকে তেওঁলোকে হয়তো এই বিষয়ে এই এই বিষয়ে জানে যদিও একেবাৰে তেওঁলোকক অজ্ঞাত বুলি আমি ক'ব পাৰোঁ গতিকে এই সম্প্ৰদায়ৰ মানুহখিনিক সংখ্যালঘু সম্প্ৰদায়ৰ যিখিনি মানুহ যিখিনি ছাত্ৰ ছাত্ৰী উঠি অহা ছাত্ৰ ছাত্ৰী তেওঁলোকক আমি সেই শিক্ষাৰে শিক্ষিত যদি কৰি তুলিব পাৰোঁ তেতিয়াহ'লে তেওঁলোকে এই বেয়া কামবিলাকৰ পৰা ড্ৰাগছৰ পৰা হওক বা অন্যান্য ধৰ্ষণ বা অন্যান্য যিবোৰ কাম কাজ যিবিলাক বেনী বুলি ঘোষণা কৰা কাম আছে সেইবিলাকৰ পৰা তেওঁলোক নিশ্চয় বিৰত থাকিব তেতিয়া এখন সুস্থ সবল আমি ঢিং আকৌ দেখা পাম আৰু ঢিঙৰ এটা নাম আছে এই ঢিং ঢিঙৰ নাম সদায় উজ্বলি থাকক তাকেই কামনা কৰিছোঁ আৰু সকলোকে বিশেষকৈ নিউজ এটিনে এনেধৰণে আহি আমাৰ মাজত আহি উপস্থিত হৈ আজি বিগত চাৰি পাঁচদিন ধৰি যি কাভাৰেজ আপোনালোকৰ ফালৰ পৰা দিছে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চয় ধন্যবাদ শিক্ষাৰ পোহৰে সকলো উজ্জীৱিত হওক সেইটোৱে সকলোৱে কামনা কৰিছে কিন্তু শিক্ষাৰ পোহৰ পালেও একাংশ লোকৰ মানসিকতাতেই অপৰাধ প্ৰৱণতা লুকাই থাকে সেই অপৰাধ প্ৰৱণতা লুকাই থকা লোকসকলক কি বুলি ক'ম আমি সেইসকলে কিছুমানে পৰিকল্পনা অনুসৰি কৰে কিছুমানে মাটি ভেটি দখল কৰিম বুলি কৰে কিছুমানে ইয়াৰ পৰা খিলঞ্জীয়া লোকক উচ্ছেদ কৰিম বুলি কৰে নহয় জানো ডাঙৰীয়া মই এইখিনিতে ক'ব বিচাৰি আছো যে ঘটনাটো যিখিনি জেগাত হৈছে বিশেষকৈ আমাৰ নামধুমীয়া সত্ৰ চৈধ্যটা নামঘৰ আমাৰ এখন সত্ৰ হয় আৰু সত্ৰৰ এটা নাম মানে শিৱ মন্দিৰ শিৱ মন্দিৰ সন্মুখত যিটো পুখুৰী তেতিয়া উদ্ধাৰ হৈছে সেই পুখুৰীটো পাৰতে ধৰ্ষণ হৈছে এটা মন্দিৰ সন্মুখত এজন বাংলাদেশী আহি হিন্দু ছোৱালীক ধৰ্ষণ কৰি থৈ পেলাই থৈ গ'ল তাতোতকৈ ডাঙৰ কথা হৈছে কি তাৰ কিছু নিলগত এশ মানে প্ৰায় দহ বিছ খোজমান আগৰত তাত এটা মানে অবৈধ কোনোবা বিদেশী আহি পেলাই মাটি কিনিছেহি মাটি কিনাৰ কাৰণে আমাক গোটেই গাঁৱৰ মানুহে দখল কৰিলে যে গাঁৱৰ মানুহ গৈ তাত চালে যে আপোনালোকে মাটি ইয়াত কেনেকৈ কিনিলে এইটোতো আমাৰ শিৱ মন্দিৰ হয় নামধুনমীয়া সত্ৰ হয় ইয়াত কেনেকৈ মাটি কিনিলে কৈছে ইয়াত বিক্ৰী হৈ গ'ল আপোনালোকে সোধক গৈ এছ ডি চিক আমি সেইদিনাখন আমাৰ ইয়াত হয়তো বহুত মানুহ আছে আমি গোটেই গাঁৱৰ এহেজাৰ মানুহে গৈ পেলাই দখল গোটেই ঘেৰাও কৰিলোঁ এছ ডি চি অফিচ যে আপোনালোকে কেনেকৈ নামধুনমীয়া সত্ৰত সমীপত কেনেকৈ মাটি বিক্ৰী কৰিব পাৰে সেই বুলি কওঁতে লগে লগে মোক দুজনমান মানুহে ক'লে যে কি ক'ব লগা আছে এতিয়াই কওক কালিলৈ কিন্তু এই বিলিভিয়া চৌধুৰী ট্ৰেন্সফাৰ হৈ যাব এইবিলাক কি কথা আমিতো বুজি নাপাওঁ কোন বিলিভিয়া চৌধুৰী শেষত ক'লে যে ইয়াত কোনোবাই যদি এছ ডি চি আহে কি কাম কৰে নাজানো কিন্তু ইয়াত কোনে জাল কৰে তাৰ লগে লগে আমি দেখা পালোঁ যে কেইজনমান মানুহ আহিলে গামবোৰ আহিল দূৰৰ পৰা আমি ধৰিলোঁ আপোনালোকে কেনেকৈ গম পালে আমাৰ গাঁৱৰ কাষত এনেকৈ মাটি কিনিবলৈ কেনেকৈ গম পালে কৈছে এইবিলাক চব জাল চহী কৰিছে কিবা কৰিছে মোৰ কথা নাই মোৰ গামবোৰ খালী চাকৰিটো থাকিলেই হ'ল সেনেকৈ ক'ব লগা হৈছে গোটেই গাঁৱৰ মানুহে দখল কৰি এই আমি অফিচত মানে ক'ব লগা হ'ল দ গোটেই ঘেৰাও কৰিব লগা হৈছে এনেকুৱা পৰিৱেশ হৈছে আমি গাঁৱৰ মানুহে যাব লগা হৈছে তেনেকুৱা ধৰণৰ আৰু এইটো ক'ব বিচাৰি আছোঁ যে এতিয়া আমি যিহেতু আমি আগতে বৰ্ত সমষ্টি আছিলোঁ এতিয়া ঢিং সমষ্টিত সোমাই গ'লো সোমাই যোৱাৰ লগে লগে আমাৰ যিখিনি আমাৰ টাউনৰ যিখিনি মানুহ আছে এই মানুহখিনি আৰু বিপদত পৰি গ'লো আগতে বতৰ ডৰা থকাৰ লগে লগে আমাৰ অলপ সুবিধা আছিল এতিয়া ঢিঙত পেলাই দিলে ডাষ্টবিনৰ লগত পেলাই দিলে আমিনুল ইছলামৰ লগত এইবিলাক কি হৈছে লগে লগে আমি ঢিং সমষ্টিত সোমাই গলোঁ সোমোৱাৰ লগে লগে আমাৰ চাৰিও পিনে এটা গা কৰি আছে যেনেকৈ এটা যেনেকৈ চাৰিওপেনেপে গা কৰি পেলাই খাবলৈ ধৰে আমাৰ ঢিংখ তেনেকুৱা হৈছে আজি ক'ত হ'ব লাগে এই যে আন্দোলন হৈ আছে ক'ত আমাৰ গোটেই অসমীয়া গাঁৱৰ মাজত ইয়াত হৈছে আমাৰ হ'ব লাগিছিল আমাৰ পাম পথাৰ গুচি গ'লগৈ খেতি পেপা মিলৰ কাষত চাওক আমাৰ গাঁৱৰ মানুহৰ এশ বিঘাকে মাতি আছিলে এই আন্দোলন হ'ব লাগিছিলে তাত আন্দোলন আমি ঘৰৰ ভিতৰত কৰি আছোঁ আৰু বিদেশীয়ে কি কৰিছে গোটেইবিলাক এশ বিঘাকে মাতি লৈ আছে চাওক মোৰ নিজৰ মাতি আছে পেপাৰ মিলৰ কাষত মই খেতিয়ক এজন হয় মোৰ দেউতাই খেতি কৰে বিক্ৰী কৰা নাই এই ভকত গাঁৱৰ মানুহ একমাত্ৰ আমিয়ে মাতি আছো তাত চাওক গম মোক খেতি এতিয়া ৰাতি খুৱাই আছে কিন্তু মই থানাত গ'লো আজি বহুতে এপ্লিকেশ্যন দিলোঁ বোলো ছাৰ মোক খেতি খুৱাইছে আপোনালোকে নধয় কিয় একো নকয় মোৰ চাক এতিয়া এহেজাৰ এহেজাৰজোপা কল আছে এতিয়া মই দেখাই দিম ৰাতি এহেজাৰজোপা কলত এটা কল দিল নাই ছাৰ গ'বলক মোৰ লগত এতিয়া গোটেই পেপাৰ মিলৰপে আপোনাৰ মঠাইলৈকে চাগৈ মুখ এখন বাগান হয় আমাৰ দেউতা হয় দহ বিঘা মাতি আছে এতিয়া এটা কলত দিল নাই অঁ মই বহুতকে ধৰিলোঁ কেছ দিলোঁ কেছ দিয়াৰ পাছতে পুলিচক ক'লোঁ পুলিচক সেই সময়তে আছিলে মোৰ নামটো কি মই পাহৰি গ'লো এইটো মানে কি তেওঁৰ নামটো আছিল মই পাহৰি গলো মই কেছ দিলো কেছ দিয়া পাছতে এটাক ধৰি আনিলে আনি পেলাই তিনি মাহ জেল দিলে তিনি মাহ জেল দিয়াৰ পাছত সেই চোৰটোক পুনৰ আমাৰ নামধনিয়া সত্ৰত সিদিনা গৰু চুৰ কৰি পেলাই লওঁতে দুপৰীয়া ধৰিলে আনি থানাত দিলে থানাত দিয়াৰ পাছত মই লগে লগে পুলিচক ক'লো বোলো ছাৰ ইয়াৰ ফাইল খোলক ই তিনিমাহৰ আগত মই জেল দিছো ই জেলত সোমাইছে ই মোক এনেকুৱা এনেকুৱা অৱস্থা কৰিছে তাৰপিছত লগে লগে সেই চোৰটোক মই আজি বহুত দিনৰ আগত এবাৰ লগ পাইছিলো যেতিয়া জেলতে ওলাই আহিল এই যে তই জেলতে যে ওলাই আহিলে আকৌ তই ঘটনা কৰিবি নেকি জেলত গ'লে কি হ'ব জেলত গ'লে মই আৰামহে একো নাই খাম আৰু জেলত ওলাই আহিম এইবিলাক কি কথা অতি ভয়ংকৰ অতি ভয়ংকৰ আপুনি থাকক আমাৰ সৈতে কিন্তু এটা বৰ ডাঙৰ পইণ্ট এটা বৰ ডাঙৰ বিন্দুত আমি আহি উপনীত হৈছোহি কৈছে যে ইয়াত চাৰ্কুল অফিচ চক্ৰ বিষয়াৰ কাৰ্যালয় পৰ্যন্ত পেক থাকে বুলি অভিযোগ উখাপন কৰিছে এইগৰাকী সদাশয় ব্যক্তিয়ে ইয়াত ঘৰৰ ভিতৰত আন্দোলন কৰি থকা হৈছে কিন্তু বাহিৰে বাহিৰে সকলো দখল কৰি লোৱা হৈছে ইয়াত আন্দোলন কৰি লাভ নাই বুলি এজন ভুক্তভোগীয়ে সদৰি কৰিছে তেওঁলোকৰ মাটি দখল কৰি লৈ যোৱা বুলি কৈছে ইয়াত কোনো ধৰণৰ কাম নহয় গাঁও বুঢ়া পৰ্যন্ত একো কৰিব নোৱাৰে বুলি অভিযোগ উখাপন কৰিছে আৰু এই অভিযোগ উত্থাপন কৰি ইয়াৰ স্থানীয় খিলঞ্জীয়া লোকৰ মতামত কি কি কলে তেওঁলোকে আপোনালোকে শুনিলে ককা আপুনি ক'ব বিচাৰিব নেকি মই এই কাহিনী আমাৰ কেন্দ্ৰ তথা ভগত গাঁও ইয়াৰ ভাৰপিটি মোৰ ঘটনা ঘটি হে এক বহুত শৰ্মনাক ঘটনা ঘটি হে इसमें हमारे बच्चों बच्चियों के पढ़ने वाले जो छात्र छात्राएं हैं उनके लिए सुरक्षा प्रदान की जाए और साथ ही साथ जो हमारी ये असामी महिलाएं हैं या असामी बहु बेटियाँ हैं उनके लिए सुरक्षित स्थान दिया जाए चाहे बंगाली हो चाहे बिहारी हो चाहे मारवाड़ी हो सभी का रक्त या सभी का खून बराबर है सबको एक न्याय का मार्ग मिलना चाहिए और जो हमारा पुलिस प्रशासन किया है उसके लिए धिक्कार है कि उन्होंने कोई शक्ति से काम नहीं लिया दलाली से काम लिया उनको पैसा मिला है एसपी और डीएसपी जितने भी हैं, सब पुलिस खोर हैं, इन्होंने सही कदम नहीं उठाया है जिसके चलते आज ऐसा हो रहा है और एक आदमी को एनकाउंटर किया गया है जो नदी के किनारे मैंने भी देखा है लेकिन अभी दो और बाकी हैं इनको भी कड़ी से कड़ी सजा तथा फांसी की सजा होनी चाहिए धन्यवाद জাতি জনগোষ্ঠীসকলো ওলাই আহিছে মাৰোৱাৰী সম্প্ৰদায়ৰ লোকসকল ওলাই আহিছে বিহাৰী সম্প্ৰদায়ৰ লোকসকল ওলাই আহিছে মূল কথা কিন্তু ভূমিপুত্ৰ আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ অধিকাৰ সুৰক্ষিত হ'ব লাগিব সেইটোৱে মূল কথা এজন ভুক্তভোগীয়ে যি ভাষ্য দিলে সেই ভাষ্যই গাৰ নোম শিৱৰাই দিছে আমাৰ শিহৰণকাৰী অভিজ্ঞতাৰ এটা সন্মুখীন হৈছো তেওঁৰ ভাষ্যৰ পৰা নহয় দাদা আপুনি কিবা ক'ব বিচাৰিব শাস্তি পাব লাগে আৰু নহয় এতিয়া নিৰাপত্তাৰ কথা আহিছে কোনেও একো ব্যৱস্থা নোলোৱাৰ কথা আহিছে চক্ৰ বিষয়াৰ কাৰ্যালয়ো মৌন হৈ থাকে এতিয়া প্ৰশাসনৰ কথাটো প্ৰশাসনে তেওঁলোকে ভাল তদন্ত কৰি ভাল বিহিত ব্যৱস্থা লওক আমি তাই আশা কৰিছোঁ আৰু এটা শান্তি পৰিৱেশ ঘূৰি আহক এইটো আশা কৰিছোঁ সেইটো আশা কৰিম আৰু দুখীয়ে উপযুক্ত শাস্তি পাব লাগে বাকী দুজনক ধৰিব লাগে সেইটোৱে কামনা কৰিম বাকী দুজনক ধৰিব লাগে দুখে উচিত শাস্তি পাব লাগে সেই দাবী উখাপন কৰি আছে চাওক এই ঢিং অঞ্চলৰ পৰিৱেশটো আমি আকৌ এবাৰ আপোনালোকক দেখুৱাইছো দোকান পোহাৰ বন্ধ দুই এখন গাড়ী অহা যোৱা কৰি আছে গোটেই এক প্ৰকাৰ অন্ধকাৰময় অৱস্থা দুই এটা ষ্ট্ৰীট লাইট জ্বলি আছে দুই এটা ষ্ট্ৰীট লাইট জ্বলি আছে কিন্তু বাকী গোটেই অন্ধকাৰময় অৱস্থা এই ঢিং অঞ্চলত এইসকল পুৰুষ এতিয়া মহিলাসকলকো ইয়াৰ পৰা পঠিয়াই দিয়া হৈছে কাৰণ তেওঁলোকৰ সুৰক্ষাৰ ৰিস্ক লব বিচৰা নাই তেওঁলোকৰ সুৰক্ষাৰ ক্ষেত্ৰত তেওঁলোকে নিজেই কৈছে যে আমি হয়তো একো কৰিব নোৱাৰিম এনে একাংশ পদ্মাশ মানুহ দুষ্ট মানুহ ঘূৰি ফুৰিছে হয়তো আমি একো একশ্যন ল'ব নোৱাৰিম সেই মহিলাসকলক হয়তো আমিও সুৰক্ষা দিব নোৱাৰিম তেনেধৰণৰ এটা আশংকাত আছে আপুনিও আশংকাত আছে প্ৰতিটো সময়তে বিশেষকৈ মই এটা কথা অনুভৱ কৰি আছো যে আমাৰ এতিয়া আমাৰ ঢিঙৰ পৰা পাঁচ কিলোমিটাৰ দূৰত যাতে কোনো বিদেশীয়ে মাটি কিনিব নোৱাৰে আৰু অফিচাৰে যাতে কোনো জাল খৰিব নোৱাৰে তাৰ কাৰণে আমাৰ ব্যৱস্থা কৰিব লাগে মুঠতে সংৰক্ষণ কৰিব লাগে নহ'লে আমাৰ বাচিবলৈ উপায় নাই চিধা কথা আমি ঘৰৰ ভিতৰত আন্দোলন কৰিব নোৱাৰে আমি ঘৰৰ ভিতৰত কৈ আছো চাওক গোটেই বিদেশীয়ে দহ বিঘা বিছ বিঘাকে মাটি লৈ আছে এইবিলাক মাটি কা আমাৰ নিজৰ মাটি আমাৰ গাঁৱৰ মানুহৰ মাটি দহ বিছ বিঘা পঞ্চাছ বিঘালৈকে মাটি আছিল তেতিয়া মাটিবিলাক তাত থৈ পেলাই এতিয়া ঢিং বজাৰত আমি মাটিত বহি এইবিলাক বস্তু বিক্ৰী কৰি পেলাই চলিব লগা হৈছে নহ'লে আমাৰ এইবিলাক জমিদাৰী মানুহ আছিলো আমিবিলাক কি কাৰণে আমাৰ তেনেকুৱা হৈছে এতিয়া আটাইতকৈ ডাঙৰ কথা আছে যে আমাৰ মাটিবিলাক ঘূৰাই দিলে আমি বেছি ভাল পাওঁ আমাৰ মাটিবোৰ সোনকালে ঘূৰাই দিয়ক আমাৰ মাটিবিলাক কেনেদৰে তেহে দখল কৰিব পাৰিলে সেই বস্তুটো আমাক লাগে সংৰক্ষণ লাগে আমাৰ ঢিঙত আৰু ঢিংখন যিহেতু ঢিং হ'ব চিত আমি সোমোৱাই দিলো আৰু আমি বিপদত পৰি গলো বতৰ ডা পৰা আমাক কাটি দিলে বতৰদৰে পৰা কাটি দিয়াৰ লগে লগে আমি আগতে বতৰদৱাত থাকোতে অকণমান হলেও আমাৰ ঠিকে আছিলে আমি থাকো আমাৰ সৈতে মই আপোনাৰ পৰা জানিব বিচাৰিছো অলপ আগলে আহক মাটিবোৰ আচলতে আমাৰ খিলঞ্জীয়া কিয় বিক্ৰী কৰিবলগা হয় অত্যাচাৰত্যাচাৰী বুলি কোৱা হৈছে তেওঁলোকক পইচাৰ কাৰণে কিয় বিক্ৰী কৰিব লাগে বাৰু পইচা কাৰণে সিহঁতে বেছিকে দিব লগা হয় বেছিকে দি দিয়ে গতিকে মনে মনে সিহঁতক বিক্ৰী কৰা হয় মানুহৰ লোভ হয় নেকি লোভ হয় লোভ হয় সেইকাৰণে বিক্ৰী কৰি দিয়া হয় আৰু আচলতে মই আৰু এটা কথা কওঁ আমাৰ যিটো এতিয়া বৰ্তমান ঘটনা হৈছে সেই ঘটনাত মানে যিটো আমাৰ শ্মশান মন্দিৰ কিনাৰে শশানৰ ফণ্টা ভণ্টি যিটো ছাব চেণ্টাৰ আছে এতিয়া বৰ্তমান বন্ধ হৈ গৈছে সেই চাব চেণ্টাৰটোত পূৰা ঘটনা মানে বৰ বেয়া বেয়া ঘটনা চলি থাকে কিয় কেতিয়াবা মই সেইফালে মই মাছ ধৰিবলৈ যাওঁ ৰাতি ৰাতি মই ধৰা পৰোঁ কেইবাটাকো ধোৱা পৰিছোঁ সেইমতে আমি কেইটামানক মাৰিছোঁ কৈছোঁ পুলিচক দি দিছোঁ সেইমতে বহুত ঘটনা হয় আৰু এতিয়া মই তাকে ক'ব বিচাৰোঁ যে যাতে ছাব চেণ্টাৰটো ভাগি দিয়ক টিং চানিটো হৈ থাকক যাতে তাত গৰু ছাগলী চবেই জিয়াওক

পুৰা অন্ধে কৰা কোনোবা লাইট চিষ্টেম থাকিলেও কোনোবা চুইচ দিব পৰা হয় কোনোবা হেৰি কৰিব পৰা হয় মানে আচলতে যিখিনি জেগাত ঘটনাটো হৈছে যোৱা পৰহিনাখন যিখিনি ঘটনা হৈছে সেই এৰিয়াত কোনো লাইট নাইকিয়া পুৰা অন্ধাৰ আৰু জংঘল গতিকে সেইখিনিত কিবা লাইটৰ ব্যৱস্থাও কৰক আৰু তেনেকে চাব চেণ্টাৰটো আচলতে ভাগিলে ভাল হয় চাব চেণ্টাৰ আৰক্ষী ইয়াত বিশেষ বিশেষ দল লাগে বেছি দল লাগে আৰক্ষী বাহিনী বেছি লাগে পেট্ৰলিঙৰ ব্যৱস্থা লাগে তেনেকুৱা লাগে কিবা এটা সুৰক্ষা লাগে এতিয়াতো আমাৰ মন্দিৰৰ মাটিটো তাত যথেষ্টখিনি আছে তাত কিবা এটা মানে পেট্ৰলিঙৰ কাৰণে বঢ়াই দিলে আমি যথেষ্টখিনি আনন্দ পাওঁ সেইমতে কৰিব লাগে আৰু এইফালেদি ক'ত যায় এইফালেদি আপোনাৰ এইটো ৰোডত আপোনাৰ ধৰি লওক মৰিগাঁও যাব পাৰে আপোনাৰ জাজৰি চাজৰি এইটো ৰোডত যাব পাৰে গুৱাহাটী যাব পাৰে এইফালে কিমান খিলঞ্জীয়া মানুহ আছে এইফালে আছে বড়ো মানুহ আপোনাৰ ধৰি থওক ইয়াৰ পৰা তিনি কিলোমিটাৰ দূৰত গৰীয়া মানুহ আছে তাৰ পৰা আগত আছে আপোনাৰ বড়ো মানুহ আছে তাৰ পৰা তিনি কিলোমিটাৰ না এক কিলোমিটাৰ মানৰ আগত হেৰি মুছলমান মুছলমান আছে বাকী আকৌ হিন্দু মানুহ মাজতে আছে চব মানে ঠাই ঠাই এনেকুৱা ধৰণৰ মানুহ আছে সন্দেহযুক্ত লোকবোৰ কোনফালে বেছি আছে মই এইফালেদি আহোঁতে বতদ্ৰুৱা হৈ আহোঁতে নগাঁও হৈ আহোঁতে দেখিছো বহুত সন্দেহযুক্ত লোক আছে মাজে মাজে খিলঞ্জীয়াৰ গাঁও আছে আকৌ তেওঁলোকৰ ঘৰবোৰ দেখা পাওঁ আৰু এইফালে যদি চিধা যাওঁ এইফালে কি পাম কৰিব এইফালে স্বৰ পাব ময়ৰাবাৰী পাৰিব মৈৰাবাৰীতো আমাৰ ডিষ্ট্ৰিকত নপৰে বাৰু মৈৰাবাৰী পাৰিব তাৰপাছত আকৌ মাৰ্কেটিং পাব আমি খালি মাজতে আমি হিন্দু খিনিহে মানে ফাঁচি থকা নিচিনা হৈ আছে জাল পাতি থৈ দিছে জাল পাতি থৈ দিছে আমি মানে মাজতে আছো ইপিনে গলে জালত ফুৱাইছো ইপিনে গলে জালত ফুৱাইছো তেনেকুৱা এতিয়া আপোনালোকে কি বিচাৰে মূল কথা হল আপোনালোকে কি বিচাৰ আমি সুৰক্ষা বিচাৰো আৰু এই তেখেতে যেনেকৈ ক'লে আমাৰ ইমান কিলোমিটাৰ দূৰত আমাৰ কোনো বাহিৰৰ ব্যক্তিয়ে আমাৰ মাটি কিনিব নোৱাৰিব সেনেকুৱা প্ৰচেছখন আমি আগতো কৰিছিলোঁ আমাৰ মণ্ডল অফিচত গৈ পেলাই আমি সেইখিনি হেৰি এছ চি বেল্টত সোমাই দিলে আপোনালোকৰ লাভ হ'বনে আপোনাকে কি কয় আপোনালোকে এইটো সমৰ্থন কৰিছে সেইটো চৰকাৰে যে কৈছে এছ চি বেল্টত সোমাই দিম বুলি সেইটো যেনেকৈ চৰকাৰে আমাক ক'লে যিটো ভাল হ'লে ভাল কৰিলে আমি ভাল পাওঁ সেইটো কৰিলে আমি বিচৰা হ'ব যিটো কৰিলে ভাল হয় সেইটোৱে কৰিব লাগে মুঠতে এটাই কথা বিকল্প যিকোনো উপায় অৱলম্বন কৰিব লাগে এই লোকসকলক সুৰক্ষা দিব লাগে শিলঞ্জীয়া ভূমিপুত্ৰসকলৰ সুৰক্ষা নিশ্চিত কৰিব লাগে মই এই পথটো দেখুৱাইছো আপোনালোকক চাওক অন্ধকাৰময় অৱস্থা মাত্ৰ ইয়াত এটা দুটা ষ্ট্ৰীট লাইট আছে তাৰ বাহিৰে দূৰলৈকে অন্ধকাৰ যিফালে চাই সেইফালে অন্ধকাৰ আমি যিটো পথেৰে আহিছিলোঁ সেই পথটোতো অন্ধকাৰময় অৱস্থা দোকান পোহাৰবোৰ বৰ্তমান বন্ধ কিন্তু দোকান পোহাৰবোৰ খোলা থাকিলে কেৱল এই চাৰিআলিটোতহে অলপ পোহৰ থাকে বাকী সকলো জেগা অন্ধকাৰময় অৱস্থাত থাকে এইসকল পুৰুষ বৰ্তমান আছে ৰাজপথত নিশাৰ ভাগত কিন্তু মহিলাসকল ঘোৰাঘৰি যাবলগীয়া হৈছে তেওঁলোকে ভয় সংকাত আছে তেওঁলোকক কৈ দিয়া হৈছে মাইকযোগে ঘোষণা কৰি দিয়া হৈছে যে তেওঁলোক ইয়াৰ পৰা আঁতৰি যাব লাগে কাৰণ সেই দুষ্ট চৰিত্ৰৰ অপৰাধী মানসিকতাৰ লোকবোৰ এতিয়াও পিয়াপি দি ঘূৰি ফুৰিছে যিকোনো সময়তে তেওঁলোকে অপৰাধ সংঘটিত কৰিব পাৰে ইয়াৰ সাধাৰণজনৰ নিৰাপত্তাৰ বিষয়ে দুই এজন আৰক্ষীৰ বাহিৰে কিন্তু ইয়াত কোনো বিশেষ আৰক্ষীৰ দল উপস্থিত নাই আপুনি আগতেও ইয়াৰ পৰা বাতৰি সংগ্ৰহ কৰি থাকে ইয়াৰ পৰা নিশাৰ ভাগতো আপুনি আহে কেনে দেখা পায় আচলতে পেট্ৰলিং নাই বুলি কৈছে আজি বাৰু আৰক্ষী আছে ঘটনা হোৱাৰ পাছত আনকালে সঁচাকৈ পেট্ৰলিং নাথাকে আৰক্ষীৰ প্ৰাঞ্জল আমি ইয়াত আৰক্ষীৰ তৎপৰতা কম সেইবাবে এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পাইছো আজিৰ পৰা এমাহ আগতে যেতিয়া এনেধৰণৰ ঘটনাসমূহ সংঘটিত হৈছিলে সংবাদ মাধ্যম সক্ৰিয় হৈছিলে যেতিয়া সমালোচনা হৈছিলে এশ দিশে তেতিয়া ঢিঙলৈ এক্সট্ৰা ফ'ৰ্চ অনা হৈছিলে ঢিঙৰ ৰাইজে সেইদিনাখন কিন্তু যেতিয়া প্ৰতিবাদ কৰিছিলে কৈছিলে এক্সট্ৰা ফ'ৰ্চ ক'ত গ'ল কিহৰ কাৰণে পেট্ৰল দিয়া নহ'ল আপুনি চাওক প্ৰাঞ্জল আজি মানুহ ইমানেই সোভিত এই যিটো পথ এইটো এটা ব্যস্ত অঞ্চল এইটো ঢিং চহৰৰ মূল অঞ্চল ইয়াত সকলো দোকান পোহাৰ বন্ধ অৰ্থাৎ ঢিঙৰ ৰাইজে কিন্তু দোকান পোহাৰ বন্ধ কৰি দিছে তেওঁলোকে উপাৰ্জনৰ কথা চিন্তা কৰা নাই মানুহ ইমানেই ক্ষোভিত হৈ পৰিছে মানুহে কিন্তু দোকান পোহাৰ বন্ধ কৰি প্ৰতিপাদন নামিছে এই যিসকল লোকক দেখিছে এওঁলোক আজি অহা নাই কিন্তু পুৰহি যেতিয়া এই ঘটনাটো সংঘটিত হৈছিলে নিশা যেতিয়া আমি বাতৰি সম্প্ৰচাৰ কৰিবলৈ আহিছিলোঁ সেই সময়ত আপুনি বুলেটিন পঢ়ি আছিলে সেই সময়ৰ পৰা এইসকল লোক কিন্তু ইয়াত ৰখি আছে তেওঁলোকৰ কোনো স্বাৰ্থ নাই তেওঁলোকৰ এটাই স্বাৰ্থ সুৰক্ষা লাগে তেওঁলোকৰ মাতৃ ভনী সুৰক্ষিত হ'ব লাগে তেওঁলোকৰ সন্তান সুৰক্ষিত হ'ব লাগে আৰু ঢিঙৰ ৰাইজ সুৰক্ষিত হ'ব লাগে ঢিঙত এনেধৰণৰ অপৰাধ নাইকিয়া হ'ব লাগে ৰাইজে এই যে এনেকে যে ওলাই আহিছে তাৰ বাবে আজি এনে এটা ঘটনা সংঘটিত হৈছে তেওঁলোকে আংশিক ন্যায় পাইছে আমি কৈছো আংশিক ন্যায় পাইছে কিন্তু যেতিয়ালৈকে ফৰিদুল আৰু গোলাপ উদ্দিনক গ্ৰেপ্তাৰ কৰি তেওঁলোকক শাস্তি নিবিহিব তেতিয়ালৈকে কিন্তু ঢিঙৰ ৰাইজে সম্পূৰ্ণ ন্যায় নাপাব সম্পূৰ্ণ ন্যায় তেতিয়াও নাপাব যেতিয়ালৈকে ঢিঙৰ ৰাইজৰ সুৰক্ষা সম্পূৰ্ণ নহ'ব যেতিয়ালৈকে ইয়াত যি কামাণ্ডু বাহিনী বৰ্তমান ঢিঙত অনা হৈছে সেই কামাণ্ডু বাহিনী যেতিয়া পিনা পিন্ধ দি নুফুৰিব যেতিয়া এনেকুৱা অপৰাধীবিলাকে ভয় নকৰিব যে এনেধৰণৰ ঘটনা সংঘটিত কৰিবলৈ ভয় লাগিব তেনে তেতিয়ালৈকে তেওঁলোকৰ মনত সন্ত্ৰাস নাহিব তেতিয়ালৈকে কিন্তু ভয় নকৰিব মই আপোনাৰ পাঁচজন নিশ্চয় মনত আছে নব্বৈ দশকত যেতিয়া খুব আলফাৰ সন্ত্ৰাস আছিলে তেতিয়া সন্ধিয়া সন্ধিয়া কিন্তু সদায় পেট্ৰলিং দিয়া হয় তেতিয়া সন্ধিয়া সন্ধিয়া অসমীয়া ল'ৰা যেতিয়া ৰাস্তালৈ ওলাই আহে খুব ব্লেক পেণ্টাৰে পিটিছিলে কোবাইছিলে এতিয়া কিয় ড্ৰাগছ খোৱা ল'ৰাবিলাকক কোবাব নোৱাৰে এতিয়া কিয় ড্ৰাগছ খোৱা ল'ৰাবিলাকক পিটিব নোৱাৰে এতিয়া কিয় ব্লেক পেণ্টাৰ আনি পেলাই ড্ৰাগছ খোৱালৈ সন্ত্ৰাস কৰিব নোৱাৰে সেই সময়ত যদি আলফা নিৰ্মূল কৰিবলৈ যদি ব্লেক পেণ্টাৰ নমাব পাৰে এতিয়া ড্ৰাগছ নিৰ্মূল কৰিবলৈ কিয় কামাণ্ডো নমাব নোৱাৰে কামাণ্ডো নমাই দেখুৱাক অসম চৰকাৰে অসম চৰকাৰে চি আৰ পি এফ নমাই দেখুৱাক অৰ্ধসামৰিক বাহিনীয়ে টিনা পিন্ধে দেখুৱাক পেট্ৰলিং দি দেখুৱাওক কৰ গোলাব উদ্দিন আহিব কৰ ফৰি জোল আহিব কৰ তপত জোল আহিব কেতিয়া অসমীয়া তেতিয়া অসমীয়া কিন্তু বাই ভনী সুৰক্ষিত হ'ব এই দশম শ্ৰেণীৰ ছাত্ৰীগৰাকী টিউচন কৰি বাৰুৱাটিৰ পৰা এই ঢিঙৰ বাৰুৱাটীৰ পৰা টিউচন কৰি ঘৰলৈ গৈছিলে যাওঁতে ৰাস্তাতে তেওঁক এটা জংঘল এটা লোলুগীয়া পথত বেছি দেৰিও নহয় সন্ধিয়া ছটা বজাত ফুট গধূলি বুলিও নহয় সন্ধিয়া ছটা বজাত আন্ধাৰ পোহৰ হৈ আছে আৰু সেই সময়ত কিন্তু সেইগৰাকী ছোৱালীক ধৰ্ষণ কৰা হ'ল গতিকে নিশাৰ ভাগত ঢিঙত কি হ'ব এইসকল লোকে যে ক্ষুব ব্যক্ত কৰিছে তেওঁলোকৰ খুব মিছা নহয় তেওঁলোকে নাটক কৰা নাই তেওঁলোকে খঙত কৈছে তেওঁলোকে শুভত কৈছে কাৰণ ঢিঙৰ ৰাইজে ভুগিছে তেওঁলোকৰ মাটি বাৰী নাইকিয়া হৈছে তেওঁলোকৰ সুৰক্ষা নাইকিয়া হৈছে তেওঁলোকৰ বৰ্তমান নিজৰ মাতৃ ভনীৰ সুৰক্ষা নাইকিয়া হৈছে আৰু জাতি মাটি ভেটিৰ কথা কৈ যিখন চৰকাৰ আহিছে সেই চৰকাৰখনৰ পৰা তেওঁলোকে আশা কৰে যে ঢিঙৰ ৰাইজক সুৰক্ষা দিয়ক আৰু যেতিয়া এই চৰকাৰখনে এনেধৰণৰ ড্ৰাগছ অপৰাধ নিৰ্মূল কৰিব পাৰিব তেতিয়াহে কিন্তু ধিঙৰা আশ্বস্ত হ'ব নহ'লে কিন্তু কোনো চৰকাৰৰ বিশ্বাস নকৰে অতি গুৰুত্বপূৰ্ণ কথা সেইটোৱেই আৰু সকলোৱে ইয়াত হাত চাপৰি দিছে এই কথাখিনিত আমি কম যে সঁচাকৈয়ে নব্বৈ দশকত যি অৱস্থা আমি দেখিবলৈ পাইছিলো অসমৰ সেই অৱস্থাত অসমীয়া খিলঞ্জীয়াত ডেকাক প্ৰহাৰ কৰা হৈছিল অত্যাচাৰ কৰা হৈছিল সামৰিক বাহিনীৰ দ্বাৰা কিন্তু এতিয়া এনে অৱস্থাত খিলঞ্জীয়াৰ য'ত বিপদ হৈছে তাত আমাৰ সামৰিক বাহিনী অৰ্ধ সামৰিক বাহিনীয়ে কি কৰি আছে আমি এইখিনিতে চমু বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পাছতো আমাৰ এই অনুষ্ঠান চলি থাকিব পুনৰ স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ বৰ্তমান আমি ঢিং চাৰিআলিত উপস্থিত আছোঁ আৰু ঢিং চাৰিআলিত এটা সিদ্ধান্তৰ কথা গম পাইছোঁ যিবোৰ বজাৰ দোকান পোহাৰ বৰ্তমান বন্ধ আছে সেই দোকান পোহাৰবোৰৰ বন্ধৰ সিদ্ধান্তৰ সন্দৰ্ভত এটা ব্ৰেকিং নিউজ আহিছে মই ইয়াৰে আচোন এটা আছে মই তেওঁৰ পৰা জানিব বিচাৰিছোঁ ডাঙৰীয়া আপোনাৰ পৰা অলপ বিশদভাৱে কথাখিনি আমি গম পালে ভাল লাগিব চাওক ইতিমধ্যে আমি আলোচনা কৰিছিলোঁ আলোচনাত মিলিত হৈছিলোঁ আমি ছাত্ৰ সন্থাই আহ্বান কৰিছিলোঁ এখন সভাৰ আৰু সেই সভাত যি প্ৰতিবাদত নাৰী আমাৰ যি ঢিং নাৰী সুৰক্ষা সমিতি আছিলে তেওঁলোকে প্ৰতিনিধিত্ব কৰি আছিলে তেওঁলোকৰ লগতে আমি ঢিং যি বজাৰ সমিতি আছে বজাৰ সমিতিৰ লগতো আমি আলোচনা কৰি আমি এটা সিদ্ধান্তত উপনীত হৈছোঁ যে যিহেতু ঢিং অঞ্চলটোৰ এগৰাকী চৈধ্য বছৰীয়া কিশোৰীক দলবদ্ধভাৱে ধৰ্ষণ কৰিলে সকলোৱে যিহেতু গম পায় আমাৰ ইমান এটা বৃহৎ ক্ষতি তাৰ লগে লগে আমি এই বজাৰখনৰো পৰিস্থিতিটো পৰিৱেশটো আমি লক্ষ্য ৰাখিব লাগিব যিহেতু ইয়াতে সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ী আছে তেওঁলোকেও দিনটো ব্যৱসায় কৰিহে তেওঁলোকে চলি আছিলে গতিকে আমি সামগ্ৰিক পৰিৱেশ চাই পেলাই আমি এটা সিদ্ধান্তত উপনীত হৈছোঁ যে সাময়িকভাৱে অহাকালিৰ পৰা বজাৰ খোলা থাকিব আৰু এটা কথা স্পষ্ট যে প্ৰত্যেকজন ব্যৱসায়ীলৈ আমাৰ এটা আহ্বান থাকিব তেওঁলোকে ব্যৱসায় কৰাৰ সমপৰ্যায়ত আমাৰ লগত আন্দোলনত তেওঁলোকে প্ৰতিবাদস্থলীত বহিব লাগিব আমাৰ এইটো আহ্বান থাকিলে আৰু এইটো থাকিবই লাগিব কাৰণ যিহেতু আমাৰ এই যুঁজখন এজনৰ নহয় আমাৰ সকলোৰে বাবে যিহেতু আমি এটা বিষয় লৈ যুঁজি আছোঁ ন্যায় বিচাৰি যুঁজি আছোঁ গতিকে আমি প্ৰত্যেকলৈ এটা আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ যে ব্যৱসায়ো কৰক আমাৰ যি এই ঢিংখনৰ যি সামগ্ৰিক বজাৰখন এই বজাৰখনো যিহেতু স্তব্ধ হৈ যোৱাৰ নিচিনা হৈছে মানুহৰ দৈনন্দিন জীৱনত যিহেতু কিছু অভাৱ অভিযোগ আহি পৰিছে গতিকে এই অভাৱী অভিযোগবোৰ নাইকিয়া হওক আৰু বজাৰ সমিতিৰ লগত আমি আলোচনা যিহেতু কৰিলোৱে গতিকে অহাকালিৰ পৰা আমি বজাৰখন সাময়িকভাৱে খোলা দিছোঁ আৰু একে ঠাই একে বিষয় আৰু একেখিনি মানুহে আমি অহাকালিৰ পৰা প্ৰতিবাদ আৰম্ভ কৰিম কাৰণ প্ৰশাসন বিষয়াসকলক আমি ইয়াৰ পৰাই বাৰে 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 আমি এটা কথাই কৈছোঁ সকীয়াই দিছোঁ যে এতিয়াও দুই নৰপিষাজ মুকলিমূৰীয়াকে কিন্তু এই ঢিং অঞ্চলত ঘূৰি ফুৰিছে গতিকে প্ৰশাসন বিষয়াসকলক আমি প্ৰত্যাহ্বান জনাইছোঁ আমাৰ যি প্ৰতিবাদমুখী চৰিত্ৰ আছিলে সেই প্ৰতিবাদমুখী চৰিত্ৰ আমাৰ অব্যাহত আছে আৰু এই প্ৰতিবাদ আমি কৰি থাকিম একে জেগা একে ঠাই আৰু একে মানুহ আৰু একে বিষয় ব্যৱসায়ো চলিব আন্দোলনো চলিব সেই কথাই কয় আপোনালোকে যেতিয়ালৈ নাপায় তেতিয়ালৈকে আপোনালোকে আন্দোলন কৰি থাকিব এয়া হৈছে এইসকল ঢিংবাসী লোকৰ মতামত তেওঁলোকে কৈছে কাইলৈ পৰা দোকান পোহাৰ খুলিব ইয়াত কিন্তু আন্দোলনো সমান্তৰালভাৱে চলি থাকিব প্ৰশাসনক তেওঁলোকে হেঁচা দিবলৈ চেষ্টা কৰিব যাতে প্ৰশাসনে এই লোকসকলৰ নিৰাপত্তাৰ ক্ষেত্ৰত কোনো যাতে ত্ৰুটি কৰিব নোৱাৰে আগন্তুক দিনত আপুনি কি কব ডাঙৰীয়া এই ক্ষেত্ৰত এতিয়া মূল কথা হৈছে শিক্ষা লব লাগে প্ৰশাসনে কিন্তু শিক্ষা বাৰে বাৰে নলয় আমি সংবাদ মাধ্যমত আহো বাতৰি সম্প্ৰচাৰ কৰোঁ আমাৰ দায়িত্ব পালন কৰোঁ কিন্তু প্ৰশাসনে পালন নকৰে হয় এই ক্ষেত্ৰত আচলতে প্ৰশাসনক আমি খুব দুখ পাইছোঁ কাৰণ এনেকুৱা ধৰণৰ ঘটনা ইয়াৰ আগতে ঢিঙত ঘটি গৈছে তাৰপিছত হ'ব নালাগিছিল তেতিয়াই যদি ব্যৱস্থা ভালদৰে ল'লে হয় নহ'লে হয় কিন্তু এই ক্ষেত্ৰত প্ৰশাসনে এতিয়া বৰ্তমান তৎপৰ দেখাইছে আৰু এই তৎপৰতাৰে চৌব্বিছ ঘণ্টাৰ ভিতৰতে এগৰাকী দোষীক মৃ মৃত হৈছে সেইটো আমি আজি ভগৱানৰ আশীৰ্বাদৰূপে লৈছোঁ সেইটো আমি আমি আমাৰ সমাজখনে আমি আশীৰ্বাদৰূপে লৈছোঁ কাৰণ এই এগৰাকী দোষীৰ মৃততে আমি কিন্তু ধিংবাসী ৰাইজ ক্ষান্ত নহয় কাৰণ এইটো কেৱল এজনী আমাৰ কালি নিৰ্যাতিত হোৱা ভগ্নীজনীৰে সমস্যা নহয় এইখন আমাৰ প্ৰতিখন ঘৰৰে সমস্যা হৈ আছে এতিয়া বৰ্তমান সময়ত কাৰণ কালি আমাৰ ভণ্টিজনীও যদি আমি স্কুললৈ যায় আমি দহ বাৰ চিন্তা কৰিব লাগিব তাই ঘৰলৈ আহি উভতি নোপোৱা পৰ্যন্ত গতিকে আমি প্ৰশাসনক এই ক্ষেত্ৰত ধিংবাসী সচেতন নাগৰিক হিচাপে ধিং আঞ্চলিক ছাত্ৰ সন্থা ঢিঙৰ নাৰী সমাজ ঢিঙৰ ব্যৱসায়িক সন্থা সকলোৱে এই প্ৰতিবাদথলীৰে পৰাই এটাই শব্দমাৰ্থ গুঞ্জৰিত কৰিছে যে অপৰাধিক এনকাউণ্টাৰ লাগিবই আৰু তাৰ ফলত আজি পুৱাই এজন যেনেকেই নহওক যি ধৰণেই নহওক পুখুৰীত অপৰাধী পলাবলৈ পুখুৰীত পৰি হলেও মৃত্যু হৈছে সেইটোক আমি স্বাগতম জনাইছো কেতিয়াবা আৰক্ষীক ঠেলাটো যে আমাৰ বাবে ভাল হৈ আহে সেইটোক আমি স্বাগতম জনাইছো আৰু আমি খুব সোনকালে বাকী দুগৰাকী অপৰাধীৰ ক্ষেত্ৰতো বিহিত ব্যৱস্থা হ'ব বুলি আমি আশা ৰাখিছো আৰু সেই অপৰাধী দুগৰাকীৰ শব্দও যে আমি যে শুৱা উঠিয়ে যাতে শুনিব পাৰো বিচনাৰ পৰা ভৰিখন মাটিত নেদোতেই যাতে শুনিব পাৰো আমি তাকেই কামনা কৰিছো প্ৰথমবাৰ আমি এনেকুৱা দেখিছো পৰিৱেশ য'ত এজন ব্যক্তিৰ মৃত্যু হোৱাত মানুহে সুখ পাইছে কাৰণ অপৰাধীৰ মৃত্যু হৈছে অপৰাধীৰ মৃত্যু হোৱাৰ বাবে প্ৰথমবাৰ এওঁলোকৰ নিজৰ মুখেৰে আমি শুনিছোঁ তেওঁলোকে সুখ পোৱা বুলি কৈছে আনহাতে এনে ছবি আমি কোনো সমাজত দেখিবলৈ নাপাওঁ এই সমাজত দেখিবলৈ পাইছোঁ মাত্ৰ এটা অপৰাধী চৰিত্ৰৰ মানুহৰ বাবে অপৰাধী চৰিত্ৰৰ কুচৰিত্ৰ নষ্ট চৰিত্ৰ নৰপিষাস দানৱ আৰু কি কি যে কম কৈ কৈ আমি ভাগৰি নপৰিম হয়তো এই দানৱবোৰে নৰপিষাজবোৰে সমাজ কলুষিত কৰিছে আমাৰ অসমীয়া সমাজখনক বেয়াৰ ফালে লৈ লৈ যাবলৈ চেষ্টা কৰিছে আৰু বহু লোক আছে মই এইসকল সদাশয় লোক দেখিছে আপোনালোকে এইসকলে কিন্তু কেমেৰাত ওলাম বুলি ইয়াত অহা নাই এওঁলোকে নিশা পহৰা দিয়ে নিজাববীয়াকৈ পহৰা দিয়ে কেমেৰাত ওলাবলৈ এওঁলোক অহা নাই এওঁলোকে নিৰাপত্তাৰ বাবে ওলাই আহিছে এওঁলোকে কোনো নাটক কৰা নাই ইতিমধ্যে আমাৰ সতীৰ্থই কৈছে সেই কথাটো কোনেও ইয়াত নাটক কৰিবলৈ ওলাই অহা নাই এওঁলোকে মাত্ৰ নিৰাপত্তা বিচাৰিছে এই সকলো লোক চাওক সু দূৰ দূৰণিলৈকে যিবোৰ যুৱক ৰ আছে সেই যুৱক সকলে নিৰাপত্তা বিচাৰি ইয়াত আহিছে এওঁলোকে হয়তো নিশাটো এনেধৰণেই নিৰাপত্তা বিচাৰি থাকিব আৰু এই যি বজাৰত পহৰা দি কি কৈছে বজাৰত পহৰা দি ৰাতিকে দোকানদাৰী কৰো দিনত ৰাতিকে পহৰা দিও ঠিক আছে তাৰ পিছত আজি যে আমাৰ সাংসদ যে আছে প্ৰদ্যুৎ বদলৈ কত আছে আহিছে নাই আমাৰ আগত কিয় অহা নাই সাংসদ গৰাকী কত আহিছে কিয় অহা নাই সেইটোৱে কৈছে আপোনাৰ এইটো সুধো আপুনি সেই সুধিব এইটো কিয় অহা নাই

আমি কোনো ৰাজনীতিৰ মেৰ পেছত সোমাবলৈ চেষ্টা নকৰোঁ কিন্তু এয়া এজন সদাশয় ব্যক্তিৰ একদম অকৃত্ৰিম ভাষ্য অকৃত্ৰিমভাৱে তেওঁ কথাখিনি কৈছে ডাঙৰীয়া এইবোৰ ৰাজনীতিৰ খেল নালাগে আমাক বাৰু কিন্তু ইয়াত একাংশ কিন্তু ৰাজনীতিৰ খেল খেলিবলৈ চেষ্টাও কৰি আছে নিশ্চিতভাৱে ইয়াত কিছু মানুহে ৰাজনীতি কৰিবলৈ চেষ্টা কৰি আছে বিশেষকৈ আজি দেখা পালোঁ যোৰহাট সমষ্টিৰ যিগৰাকী সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া তেখেতৰ এটা মন্তব্যই আমাক অন্তৰখনত অলপ আঘাত দিছে তেখেতে যিটো কথা কৈছে যে আজি মুছলমান হোৱাৰ কাৰণেই বিজেপি চৰকাৰে তেখেতক গুলীয়াই হত্যা কৰিলে বুলি কৈছে মাৰিলে বুলি কৈছে এই কথাবিলাকে এটা সাম্প্ৰদায়িক মেৰুকৰণলৈ তেখেতসকলে লৈ যাব বিচাৰিছে এই বস্তুটো আমি বেয়া পাইছোঁ দুখ পাইছোঁ অসমীয়া খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ লগত সকলো আহি এক লগ হৈ কাম কৰক সেইখিনি আমি আহ্বান জনাইছোঁ ইতিমধ্যে এজনে কৈছে সাংসদ প্ৰদ্যুৎবৰদলৈ ডাঙৰীয়া অহা নাই এই কথাবিলাকে চব আহিছে ইয়ালৈ সবে আমাৰ দুখৰ সমভাগী গৈছিল গতিকে এই তেখেতসকলে যে আমাৰ লগত নাই সেই কথাটোৱে প্ৰমাণ কৰিছে নিশ্চয় এয়া লোকসকলৰ মন্তব্য আপোনাকে শুনিলে আমাৰ এই অনুষ্ঠানৰ জৰিয়তে আমি অনুষ্ঠান সামৰিব লাগিব সময় হৈ গৈছে ডাঙৰীয়া আপুনি বহুখিনি কথাই ক'লে গুৰুত্বপূৰ্ণ কথা কৈছে এতিয়া শেষ আহ্বান কি হ'ব আপোনাৰ এজন সাধাৰণ লোক হিচাপে সাধাৰণ লোক হিচাপে শেষ আহ্বান আমাক প্ৰথমতে সুৰক্ষা লাগে প্ৰথম ঢিংবাসী সুৰক্ষা কিয় সুৰক্ষা লাগে আমি যে ৰাতি যে শুব পৰা নাই টোপনি ভালকৈ মাৰিব নোৱাৰোঁ কেতিয়া আমাৰ বায়ু ভেনিক চোচৰাই লৈ যায় অকল মোৰ বুলি নহয় গোটেই ঢিংবাসী ৰাইজৰ সেই যে ভালকৈ টোপনি মাৰিবৰ কাৰণে ঢিঙৰ এটা ডাঙৰ এটা মানে সুৰক্ষাৰ কাৰণে চি আৰ পি কেম্প এটা লাগে আমাক বেটেলিয়ান কেম্প এটা লাগে যাতে আমাক সুৰক্ষা দিব লাগে আৰু দুই নম্বৰ কথা আটাইতকৈ দুখ লাগে আমি এতিয়া সংখ্যালঘু হৈ গ'লো ঢিঙত মোৰ আপাৰ আছামৰ ৰাইজৰ কাৰণে মোৰ এটা আহ্বান যোৰহাট শিৱসাগৰ যাম ৰাইজখিনি যোৱাকালি আহোঁতে মই ভাল লাগিল যে আপোনালোকে আমাৰ কাৰণে চাওক আমি ঢিঙত কেনেকৈ আছোঁ আপাৰ আছামৰ মানুহখিনি আহি ঢিঙত চাওকহি আমাৰ চাৰিওফালে চাওকহি আমি কেনেকুৱা অৱস্থাত আছোঁ তাত থাকিলে গম নাপাব এই জেগালৈ আহক শংকৰদেৱৰ জন্মস্থানত কি হৈ আছে মন্দিৰৰ সন্মুখত বাংলাদেশীয়ে আহি পেলাই ধৰ্ষণ কৰি পেলাই থৈ গুচি গ'ল আপোনালোকে চাওকহি শিৱসাগৰৰ মানুহ আহি পেলাই আপাৰ অসমৰ মানুহে চাওকহি দুই নম্বৰ কথা তিনি নম্বৰ কথা আমি য'ত আছো আমি এতিয়া ঘৰৰ ভিতৰত আন্দোলন কৰি আছো আমি এটা পিঞ্জৰাৰ ভিতৰত আছো আমি ঢেঙা মানুহৰ এক কিলোমিটাৰ দূৰৰ পৰা এশ বিঘা পঞ্চাশ বিঘা কেীক চিনাক্ত কৰিব লাগে আৰু লগতে এটা বেটেলিয়ন কেম্প ইয়াত লাগে কোনে কোনে বিচাৰে ইয়াত এটা বেটেলিয়ন কেম্প হোৱাটো আপোনালোকে আপুনি কি কব বিচাৰে বেটেলিয়ন কেম্পৰ ক্ষেত্ৰত হয় আমি আমাৰ ঢিঙত যোনখিনি খিলঞ্জীয়া মানুহ আছে এই খিলঞ্জীয়া মানুহখিনি আমি অলপ দিনৰ পৰা দেখি আছো প্ৰতিটো প্ৰকাৰে মানে নিৰ্যাতিত হৈ গৈ আছে আপুনি স্পেচোৰকে ধৰক বা গেংৰেপকে ধৰক সেইদিনাখন এগৰাকী পয়ষষ্ঠি বছৰৰ মহিলা এগৰাকী দলবদ্ধভাৱে দৰ্শন হ'বলগীয়া হ'ল কালি এটা ঘটনা হৈ গ'ল কিশোৰীগৰাকী দলবদ্ধভাৱে দৰ্শন হ'ব লগা হ'ল এই ঘটনাবিলাক নাইকিয়া হ'বৰ বাবে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ পৰা দুটামান অনুৰোধ জনাব বিচাৰোঁ যিহেতু আমাৰ এখন ঐতিহ্যমণ্ডিত ঢিং আৰু আমাৰ বটদবাৰ লগতে ঢিংখন যিহেতু লাগি আছে শংকৰদেৱৰ জন্মস্থান তাৰ লগতে আমাৰ ঢিঙখন লাগি আছে সেইটো কাৰণে ঢিঙত দুটামান আইন আনিব লাগে যাতে ঢিঙৰ খিলঞ্জীয়াসকল সুৰক্ষিত হয় খিলঞ্জীয়াসকলে যাতে অকল খিলঞ্জীয়া লোককে মাটি কিনা বেচা কৰিব পাৰে তাৰ বাহিৰে বেলেগ মানুহক যাতে কিনা বেচা কৰিব নোৱাৰে তাৰ বাবে এখন আইন আনিব লাগে আৰু লগতে নাৰী সবলীকৰণৰ কাৰণে এখন মানে উচ্চ পৰ্যায়ৰ আইন আনিব লাগে যাতে নাৰীসকল ঘৰতে সুৰক্ষিত হয় নহ'লে আজি দেখিব আমাৰ ঢিঙৰ পৰা এজন দুজনকে মানুহ আজি গৈ আছে আজি ঢিঙৰ মানুহখিনি আতংকত আছে কোনোবাই গুৱাহাটীত ফ্লেট লৈছে কোনোবাই নগাঁৱত ফ্লেট লৈছে এনেকৈ যদি গৈ থাকে এজন দুজনকে আমাৰ এই খিলঞ্জীয়া গাঁওবিলাকৰ কি হ'ব এটা সময়ত গৈ পেলাই গোটেই ঢিংখন বাংলাদেশী আগ্ৰাসনৰ বলি হ'ব ইয়াত কোনো খিলঞ্জীয়া মানুহ নাইকিয়া হ'ব সেইটো কাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক জ্ঞাৰ পৰা অনুৰোধ জনাইছো যাতে এখন আইন আনক আমাৰ এই খিলঞ্জীয়া মানুহখিনি সুৰক্ষা প্ৰদান কৰক আমাৰ যদি খিলঞ্জীয়া মানুহখিনি নিজৰ ঘৰতে যদি সুৰক্ষিত নহয় তেতিয়াহ'লে খিৰঞ্জীয়া মানুহখিনি কেনেকে সুৰক্ষা অনুভৱ কৰিব বাহিৰলৈ গৈ পেলাই আমাৰ জীয়ৰী বোৱাৰী আজি সন্ধিয়া টাইমত ও আহিবলৈ ভয় কৰা হৈছে আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে টিউচনৰ পৰা যাওঁতে যদি এনেকুৱা নৰবিষাচৰ বলি হব লগা হয় আগন্তুক সময়ত আৰু পৰিস্থিতি অনুৰোধ জনাইছো অতি সোনকালে খিলঞ্জীয়াসকলৰ সুৰক্ষাৰ বাবে এখন আইন আনক যাতে আমি খিলঞ্জীয়াসকল ইয়াত সুৰক্ষিত প্ৰদান কৰো সেইটোৱে বৰ সুন্দৰ আৰু গুৰুত্বপূৰ্ণ কথা কৈছে এই যুৱকজনে এজন যুৱকৰ এয়া ভাষ্য আপোনালোকে শুনিলে এই যুৱকসকলে কি কি কথা কলে আপোনালোকে মন দি শুনিলে আন একাংশ যুৱক এতিয়াও ইয়াতে ৰৈ আছে সেই যুৱকসকলকো আমি দেখুৱাইছো ইয়াত পানী পানীৰ ব্যৱস্থা কৰা হৈছে চাওক আন্দোলনকাৰীসকলৰ বাবে এয়া পানীৰ ব্যৱস্থা কৰা হৈছে ইয়াত পানীৰ টেপ ৰখা হৈছে ইয়াত সকলোৱে আহিছে পানী গ্ৰহণ কৰিছে আৰু সকলোৱে কোনো নিস্বাৰ্থভাৱে কোনো স্বাৰ্থ নোহোৱাকৈ ওলাই অহা লোকে ইয়াত আন্দোলনৰ সময়ছোৱাতে এনেধৰণে ইয়াৰে পানী সেৱন কৰি ইয়াতেই গোটেই দিনটো আছে নিশাও একাংশ লোকে পহৰা দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে এই যুৱকসকল এই যুৱকসকলে নিশাৰ ভাগতো ইয়াত পহৰা দিয়া বুলি উল্লেখ কৰিছে মই দাদা আপোনাৰ পৰা জানিব বিচাৰিছো নিশাৰ ভাগতো আপোনালোকে নিজাববীয়াকৈ এতিয়া পহৰা দিয়ে পহৰা দি আছো এতিয়া বৰ্তমানে এনেকুৱা এটা সমস্যা লাগি আছে নিজৰ ছোৱালীজনীক যে কলেজত পঠাম এনেকুৱা ভয় লাগি আছে যে কাইলৈ যে স্কুলত পঠাম কলেজত পঠাম ল'ৰা ছোৱালীক এনেকুৱা এটা ভয়ত চলি আছোঁ যে যিটো সমস্যা বৰ্তমান ডিংবাজাৰত চলি আছে আজিলৈকে শুনা নাই কোনো এটা জেগাত এনেকুৱা ধৰণৰ ঘটনা চলি আছে তো আজি আমি সৰকাৰৰ পৰা মানে কি কয় হেমন্ত বিশ্ব শৰ্মাৰ পৰা আমি চাই আছোঁ এটা যাতে এটা নহয় তিনিটা কেম্প লাগে বৰ্তমানে এটা কেম্প লাগে পি এইচ চি অফিচৰ এইফালে আৰু এটা কেম্প লাগে আমাৰ এই চহৰৰ ফালে আৰু এটা কেম্প লাগে আমাৰ মোৰদাবাৰীফালে

স্প্ৰে এটা গেং ওলাইছে আমি ৰাতি শুব নোৱাৰোঁ দিনটো নিজৰ ডিউটি কৰিম ৰাতি আকৌ পহৰা দিব লাগিব এনেকুৱা এটা পৰিস্থিতি হৈছে এনেকুৱা পৰিস্থিতিৰ মাজত ঢিঙত সুস্থিৰে জীয়াই থকাৰ এটা বাতাবৰণ নাইকিয়া হৈ পৰিছে গতিকে ময়ো আশা ৰাখোঁ যাতে ঢিঙখনক সুস্থিৰ পৰিৱেশ এটা বাতাৱৰণ জীয়াই ৰাখিবৰ কাৰণে প্ৰশাসন যন্ত্ৰই উচিত ব্যৱস্থা হাতত লয় চাৰিওফালে পহৰাৰ ব্যৱস্থা কৰে এইটো ময়ো বিচাৰোঁ আৰু তাৰ বাহিৰেও আমাৰ আমি ভূমিপত্ৰ যিখিনি মানুহ আছোঁ আমাৰ যথেষ্ট মাটি বাৰী আছিল এইবোৰ চব ম্যাদী মাটি আছিল এই মাটিবোৰ অকুপাই কৰি কৰি আমাক চপাই লৈ আহি আছে তাৰ বাবে আমাৰ যথেষ্ট অসুবিধা হৈছে ময়ো ভুক্তভোগী মোৰ ককা দেউতা মোৰ দেউতাৰ নামত বহু মাটি চৰ এৰিয়াবোৰত আছিল এই মাটিবোৰ আজি আজিৰ ডেটত এক বিশেষ শ্ৰেণীৰ লোকে অকুপাই কৰি লৈছে মই নিজেই এছ ডি চি প্ৰশাসন যন্ত্ৰ চবৰে ওচৰত অনুৰোধ জনাইছিলোঁ মই পিটিশ্যন দিছিলোঁ কিন্তু মোক কোনেও তাৰ পৰা পৰিত্ৰাণ নিদিলে মই আপোনালোকৰ ওচৰত দেখাব খুজিছোঁ এখন ম্যাদী পতা মাটি এই মাটিবোৰ বিশেষ এক শ্ৰেণীৰ মানুহে অকুপাই কৰি লৈছে প্ৰশাসন যন্ত্ৰই আমাক সহায় নকৰে মই নিজে ব্যক্তিগতভাৱে পুলিচ প্ৰশাসনৰ ওচৰত আবেদন জনাইছিলোঁ যে মোৰ মাটিত অবৈধ মানুহে ঘৰ বাৰী বনাই গোটেই মাটিখিনি অকুপাই কৰিছে আপোনালোকে মোক সু ব্যৱস্থা কৰি দিয়ক কিন্তু প্ৰশাসন যন্ত্ৰই হাত দাঙি দিয়ে আমি সেই কামবোৰ কৰিব নোৱাৰোঁ বুলি এতিয়া আমি কাৰ বাদ চাম কোনে আমাক সহায় কৰিব এইবোৰ চৰ নহয় আমাৰ একদম নিয়েৰেষ্ট ইণ্ডাষ্ট্ৰিটো আছে ইণ্ডাষ্ট্ৰিটোৰ লগতে এটা মাথাউৰি আছে মাথাউৰিটোৰ লগত এইখিনি গোটেইখিনি হিন্দু প্ৰধান মানুহৰ মাটি আছিল এই মাটিখিনি অকুপাই কৰি পেলালে আৰু এই মাটি এইখনৰ এতিয়া একো ভেলু নাই এইখনৰ ভেলু নাই এইখন মই টেক্স দিওঁ অকল মই চৰকাৰক ৰেভিনিউ দিওঁ প্ৰতি বছৰে কিন্তু মোৰ মাটিটোত মই নাপাওঁ মই বিচাৰি গ'লে মোক ফচল মই পিটিশ্যন দিছো তেখেতসকলে মোক আমি কৰিব পৰা নাই আপোনালোক উদ্ধতম কৰ্তৃপক্ষলৈ যাওক আপুনি মই আজিৰ ডেটত নিজৰ মাটিত খাজা না দি আপুনি মই যদি এছ ডি চিৰ পৰা এই সুবিধাখিনি নাপাওঁ কাৰ পৰা পাম প্ৰশাসন যন্ত্ৰৰ পৰা পুলিচ প্ৰশাসনৰ পৰা যদি এই সুবিধাখিনি নাপাওঁ কাৰণ আমিতো এনেকুৱা নহয় যে আমি কৰোঁতে কৰোঁতে ঘূৰি ফুৰিব পাৰিম আমাৰ নিজৰ মাটি খাজানা দিছোঁ প্ৰতি বছৰে খাজানা দিছোঁ এইটো ৰেভিনিউ দিছোঁ এইটো ম্যাদী পতাৰ মাটি তথাপিও তাত কোনো সুবিধা কৰি দিব নোৱাৰে আৰু বিশেষ শ্ৰেণী এক শ্ৰেণীৰ মানুহৰ কাৰণে তেখেতসকলে ভয় খায় আৰু তালৈ যাব নোখোজে আমিও ভয় খাওঁ আমিও ফচল কৰিবলৈ তাত যাব নোৱাৰোঁ কাৰণ তেনেকুৱা পৰিৱেশ আজিৰ ডেটত নাই আজিৰ আগতে মোৰ তাতে দেউতাহঁতে ককা দেউতাহঁতে ফাৰ্ম পাতিছিল ডাঙৰ ডাঙৰ মাটিৰ খেতি কৰিছিল আজিৰ ডেটত তেখেতসকলক তাতে যাব নোৱাৰে তাত খেতিও কৰিব নোৱাৰে ইয়াৰ কাৰণটো হৈছে বহিৰাগতৰ আক্ৰমণ এই আক্ৰমণৰ পৰা আপোনালোকে প্ৰশাসনৰ ওচৰত আমিও অনুৰোধ জনাইছো আপোনালোকেও মিডিয়াৰ হৈ আপোনালোকে এইটোৰ বিষয়ে পদক্ষেপ ল'ব বুলি আশা ৰাখিছো কথা তেওঁক জল জল পথ পথ প্ৰমাণ সহকাৰে দেখুৱালে এতিয়া মিডিয়াই আমি সংবাদ মাধ্যমে বাতৰি সম্প্ৰচাৰ কৰিব পাৰো বিশেষ অনুষ্ঠানৰ আয়োজন কৰিব পাৰো চৰকাৰে কিন্তু নাকত তেল দি শুই থাকিলে নহব প্ৰশাসনে কিন্তু কেৱল সকলো দেখিও চুকমুদা কুলিৰ ভাও ধৰি থাকিলে নহ'ব এইবাৰ অলপ সবল ৰূপত সকলো ওলাই আহিছে এইবাৰ কিন্তু কোনেও নিষ্ঠাৰ নাপাব যদি খিলঞ্জীয়াৰ সুৰক্ষা নিশ্চিত নহয় সকলোকে ধন্যবাদ জনাইছো এই অনুষ্ঠানৰ পৰা মই প্ৰাঞ্জল বিদায় লৈছো নমস্কাৰ